নমস্কাৰ বন্ধুসকল আজি আমি আকৌ আহিছো জেনাৰেল ষ্টাডিজ পেপাৰ 2 তাৰে ওৰিয়েন্টেশন ষ্ট্ৰেটেজি আৰু পিওআইকিউ কিছুমান অকন ডিসকাশন আমি যোৱাকালি GS1 ত আমি ডিকোড কৰিছিলো কিছু কোৱেশ্চন আৰু GS1 yes static part বহুত আহে but GS2 ত ডাইনামিক part বহুত বেছি মেটাৰ কৰে তো কারেন্ট এফেয়ার্স ইন্টিগ্ৰেট কৰা এনসাৰ লগত with certain examples it becomes very essential okay now again যদি আমি previous year paper চাও 2020 ত GS2 ত 35 marks আসাম পাৰ্টৰ পৰা ইনস্পায়াৰ্ড আছিলে ওকে অসম পাৰ্টৰ কোৱেশ্চন আহিছিলে আৰু যদি আমি GS2 ৰ APSC সিলেবাসখন চাও ন তাত দেখা পাম অসমৰ কেইটামান সাৰ্টেন টপিক দিয়া আছে সিলেবাসত GS2 সিলেবাসত ঠিক আছে so it becomes important that you prepare those topics very well okay আমি অসম পাৰ্টৰ ক্লাছত কি আমি কভাৰ কৰাই দিম GS2 এখিনি পাৰ্টত now again in 2022 around 25 নম্বৰ আহিছিলে ঠিক আছে we are expecting a higher number of question because এই বছৰ কিহৰ কাৰণে because গভৰ্নেন্সৰ কাৰণে আৰু লগতে আমাৰ ষ্টেট ৰিচাৰ্চ স্পিকাৰ তাৰে ভালেমান নিউজ আছে এতিয়া কাৰেন্ট এফেয়াৰ্সত আমি হেখিনি কভাৰ কৰিব লাগিব ওকে so yes অসম পাৰ্টটো ইয়াত again important হৈ যায় GS2 কাৰণে now about our classes বহুতে এনকোয়াৰি কৰি আছে এবাৰ মই কৈ দিছো যে the classes will be starting from 2nd of April আৰু ক্লাস মেইনলি ইভিনিং হ'ব ইভিনিং টাইমত হ'ব দিস বেটছৰ এটু বেটছৰ তো যিখিনি অলৰেডি এমপ্লয়েড হয় তো it will be helpful for them because timing to evening ho after office le কৰিব পাৰিব আৰু লগতে ইয়াতে ডেডিকেটেড টেষ্ট সিৰিজ এক্সেল টেষ্ট কিছুমান ক্লাছত কৰা হ'ব এনসাৰ ৰাইটিংৰ আৰু গোটেইখিনি বস্তু ইয়াত ইনক্লুড আছে আৰু লগতে ইয়াত যিখিনি কাৰেন্ট এফেয়াৰ্স আহিব এই কামিং 2-3 মান্থস সেই পাৰ্টটো ইয়াত ইনক্লুড কৰা হ'ব এডিটৰিয়েল এটসেট্ৰা যিখিনি ইম্পৰ্টেন্ট হয় সেইবোৰ ক্লাছত ডিসকাস কৰা হ'ব ঠিক আছে ক্লাसेস will be starting from 2nd of April আৰু whole part will be covered under this group okay now coming to the first part historical underpinnings and evolutions features amendments significant provisions etc তো ইয়াত এতিয়ালৈকে যিখিনি কোৱেশ্চন আহিছে সেইখিনি আমাৰ বেসিক পাৰ্ট হয় দুখন বিশেষ কিতাপ এখন লক্ষ্মীকান্ত আৰু এখন হল ইন্ডিয়ান কনস্টিটিউশন এট ৱৰ্ক ক্লাস 11 ৰ সোর্সটো কৈ লৈছো আগতে এখন হল আপোনাৰ সবে পঢ়ে লক্ষ্মীকান্তখন সবে পঢ়ে লক্ষ্মীকান্ত আৰু সেকেন্ডটো হল ক্লাস 11 ৰ যিখন NCERT আছে Indian Constitution at Work okay it will become very essential কিহৰ কাৰণে আমি ডিসকাস কৰো Indian Constitution at Work it will become very essential now আৰু এখন সাপ্লিমেন্টাৰী বুক আপোনাক লাগিব okay এইখিনি পাৰ্টৰ কাৰণে সেইখন হল PM বাক্সি why because PM বাক্সিৰ certain মানে PM বাক্সি লাইন বাই লাইন পঢ়িব নালাগে আৰ্টিকেলছৰ লগত সংগতি ৰাখি পঢ়িলে হল আৰু তাৰ লগত এই আৰ্টিকেলটো যত লিখা আছে PM বাক্সি তাৰ তলত যিখিনি ইস্যু দিয়া আছে সেইখিনি অকন কভাৰ কৰিব লগা হৈ যায় ওকে 2020 ত ডাইৰেক্ট কোৱেশ্চনটা আছিলে PM বাক্সি আই থিংক আৰ্টিকেল 13 আৰ্টিকেল 14 তাৰ পৰা ডাইৰেক্ট কোৱেশ্চনটো আছিলে তো নাও কামিং টু দিস পাৰ্ট এতিয়ালৈকে কোৱেশ্চন কি আহিছিলে একদম বেসিক they discuss why article 32 of the constitution of India is regarded as the heart and soul of the constitution probably 2020 ৰ প্ৰিলিমছত ইয়াৰ পৰা এটা কোৱেশ্চন এটা আছিলে হাৰ্ট এণ্ড সোলৰ ওপৰত আই থিংক কোৱেশ্চন এটা আছিলে অলৰেডি তো পিওআইকিউৰ পৰা এইটো এটা ইনস্পায়াৰ্ড হয় আৰু এইটো আমি পঢ়ুৱে আৰ্টিকেল 32 ঠিক আছে একদম বেসিক লক্ষ্মীকান্ত কভাৰ হৈ যায় তো এইটো সহজে আছিলে নেক্সট টু explain the procedure to amend the constitution of India highlighting the significance of basic structure doctrine so 2020 যদি চাও amendment ৰ ওপৰত কোৱেশ্চন আছিলে আৰু বেসিক স্ট্ৰাকচাৰৰ ওপৰত কোৱেশ্চন আছিলে ওকে আৰু দুইটা কনসেপ্ট ইয়াত ইন্টিগ্ৰেট কৰিছিলে আমি এইখিনি অলৰেডি পঢ়িছো ৰাইট আৰ্টিকেল 368 আৰ্টিকেল 13 ক্লজ 4 আমি এইখিনি অলৰেডি ক্লাছত পঢ়ুৱে নাও নেক্সট কোৱেশ্চন টু দা ইণ্ডিয়ান parliamentary system through patterned on British model consists of its own unique features drawn mainly from the non-British sources elucidate the context of difference between parliamentary system of Indian and British so comparing constitution এটা ডাইৰেক্ট টপিক এটা আছে সিলেবাসত তাৰ পৰা ইনস্পায়াৰ্ড হয় নাও এডুকেশন যদি এবাৰ ডিকোড কৰো তো ইয়াত চাব হা 20 আৰু 22 সিমিলাৰ কোৱেশ্চন আহিছিলে ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী সিস্টেম
আমাৰ ইন্ট্ৰ যাব লাগিব এটা লাইন কোনটো লাইন যে ইণ্ডিয়ান পাৰ্লামেণ্টাৰী চিষ্টেম আমাৰ কনষ্টিটিউচনত ক'ত ডিফাইন কৰা আছে ওকে so you guys know it is from article 79 ঠিক আছে article 79 intro যাব লাগিব it will make the intro very interesting okay আৰু resourceful also through pattern on british model okay এটা statement দিয়া আছে so ব্ৰিটিছৰ ইউকেৰ পৰা আমাৰ কি সোর্স লোৱা হৈছে ওচৰত যদি এখন ক্লোচাৰ যায় দেন এই পাৰ্টটো ইটো আপোনালোকৰ হৈ গল now coming to the next part consists of its own unique features তো আমাৰ কনষ্টিটিউচনৰ ইউনিক ফিচাৰ যি আছে যেনেকৈ আপুনি চেইন শিডিউল বুলি ক'ব পাৰা দেন 0 আৱাৰ ৰাইট কিছুমান বস্তু আমাৰ ইউনিক হয় ৰাইট তো সেইখিনি বস্তু ইনিচিয়েলি এটা এক্সাম্পল যাব লাগিব drawn mainly from the non-British sources so again ওচৰতে এটা ক্লোচাৰ কেইটামান এক্সাম্পল নন ইউকে সোর্স আমাৰ কি আছে now coming to the next part in the context of difference between parallel system of India with that of British itu explain কৰিব গৈছে ঠিক আছে তো আমাৰ সোর্সেসৰ পৰা এইটো হৈ যায় লগতে ৰিসেন্ট আমাৰ যিখিনি নতুনকৈ এমেন্ড কৰি ইনক্লুড কৰা হৈছে বা ৰিজাৰ্ভেশন প্ৰসেস এটসেট্ৰা সেইখিনি বস্তু ইয়াত এনসার আহি যাব ঠিক আছে সহজ হয় বাট কোৱেশ্চনটো ডিকোড কৰাটো ইম্পৰ্টেন্ট হৈ যায় কামিং টু দ্য নেক্সট 2022 চাওক PYQ কিয় ইম্পৰ্টেন্ট হৈ যায় হিয়াৰ ইট ওয়াজ বেসিক স্ট্ৰাকচাৰ 2020 again 22 কি হৈছে what do you mean by basic structure of the constitution of India তো ইয়াত সজ্জন সিং কেস গলোকনাথ কেস কেশৱানন্দ ভাৰতী কেস মিনাৰহা মিলছ কেস বোমাই জাজমেন্ট এটসেট্ৰা সেইবোৰ ইম্পৰ্টেন্ট হৈ যাব ওকে আৰু লগতে আৰ্টিকল যিকেইটা ইনস্পায়াৰ্ড আৰ্টিকল 13 এটসেট্ৰা তাৰ পৰা বস্তুখিনি আহি যাব বাট ইম্পৰ্টেন্ট হ'ল ডিসকাস দ্য ডিফারেন্ট ভিউজ around it in the light of the recommendation of the National Commission of to review the work of the constitution so ভেংকাটা চালিয়া কমিশন বুলি আমি পঢ়ো জেনাৰেলি ইমান লং সেকশন আমি ইগনোৰ কৰো লক্ষ্মীকান্ত মেইনলি এতিয়া বেসিক স্ট্রাকচার দিয়া চেপ্টাৰটো তাত ভেংকাটা চালিয়া কমিশন বুলি দিয়া আছে ইয়াত খালি নমিনেচন চেঞ্জ কৰি দিছে আৰু লগতে বেসিক স্ট্রাকচাৰ লগত পলিটিক্যাল সায়েন্সে যিবিলাক কোড কৰিছে those things becomes important লক্ষ্মীকান্ত সাফিসিয়েন্ট হয় এনসার কৰিব কাৰণে coming to the next part discuss the process of amendment of the constitution চাওক again PYQ 2020 সুধিছিলে amendmentৰ কথা আৰু 22 সুধিছে amendmentৰ কথা PYQ becomes very important আৰু আমি জানো amendment process আমাৰ ক'ৰ পৰা সোর্স কৰা আছে সাউথ আফ্ৰিকাৰ পৰা সেইকাৰণে সুধিছে সাউথ আফ্ৰিকা ওকে হাইলাইটিং দ্য কি প্ৰভিজনস ওকে তো ইয়াতে আমাৰ ডিফাৰেন্সটো ক'ত আহিব পাৰে যে আমাৰ বেসিক স্ট্রাকচাৰ আছে যেটো amendment কৰিলে হাইলাইট কৰিব নোৱাৰে সেই পাৰ্টখিনি এনসাৰত যাব বাট এগেইন লক্ষ্মীকান্ত আৰু PYQ is sufficient what is right to privacy and how is the right to privacy protected through the courts in India and Germany okay 2000 আমি দেখা পাম অলপ পঢ়ি আমি পিছত এটা কোৱেশ্চন এটা আছিলে ৰিসেন্ট সুপ্ৰিম কোৰ্ট জাজমেন্টৰ ওপৰত কিছুমান কমেন্ট কৰিব দিছিলে সেই সময়ত GS 17 পুত্ৰস্বামী জাজমেন্টটো আছিলে প্ৰাইভেচি আৰু এই জাৰ্মানীৰ লগত কম্পেৰিজন তো সেইখিনি সময়ত আমাৰ IT এক্টৰ কিছুমান এমেন্ডমেন্টৰ কথা চলি আছিলে মানে PNC কৃষ্ণা কমিটি ৰিপোৰ্ট চলি আছিল কাৰেণ্ট এফেয়াৰ্স সো ইট ইজ এ কাৰেণ্ট এফেয়াৰ্স ইনস্পায়াৰ্ড কোৱেশ্চন আৰু এগেইন PYQ লগতে আমাৰ ইয়াৰ কিছুমান বস্তু আহিছিলে ঠিক আছে তো এগেইন লক্ষ্মীকান্ত দেন আমাৰ 11 NCERT আৰু PM Bakshi sufficient to answer all these questions again PYQ becomes very important now before going to the next question let's see one thing এইটো আহিছিলে IR পাৰ্টৰ পৰা okay as close neighbors India and Nepal share unique ties of friendship and cooperation characterized by an open border and deep-rooted people to people context of kinship and culture examined critically so you have to be critic right but যদি আমি চাও there was one article in Tribune editorialটা আছিলে ঠিক আছে ইন্ডিয়া নেপাল ৰিলেশনৰ ওপৰত আৰু in that article itself যদি আমি চাও এই লাইনটো our relationship with Nepal is unique and characterized by open borders same বস্তু লিখা আছে characterized by open border লগতে and civilizational ties that are anchored in our shared culture and religious traditions manifesting strong people to people linkages including kinship so same বস্তু people to people context of kinship and culture right so definitely Tribune becomes very important we have to মানে আমি সেই ট্র্যাকটো ৰাখিব লাগিব যে আমাৰ সিলেবাসৰ লগত সংগতি ৰাখি যিবিলাক আৰ্টিকেল আহি আছে সেই আৰ্টিকেলবোৰ আমি ট্র্যাক ৰাখিব লাগিব okay now again in this question I want to show you how to decode the question okay ফাৰ্ষ্টতে as close neighbor আমাৰ neighbor হয় নেপাল ডেফিনেটলি সৰুকে যদি এখন মেপ আঁকি দেখাই দিয়ে যে ইয়াতে আছে নেপাল
that is sufficient. Next to their unique types of friendship and cooperation. আমাৰ আছে treaty of friendship 1950 amendment কৰিছে 1955 sorry 1996 amend কৰিছে right and deep rooted people to people context of kinship আমাৰ kinship কৰ পৰা আহে যদি আমি আপোনাক আসাম হিষ্ট্ৰী পঢ়িছে এই হাৰজালা বৰ্মন right তালাস্তম্ভ ডাইনেষ্টি সেই সময়ৰ পৰা আমাৰ আছিলে right সেইখিনি বস্তু ইয়াত আপোনালোকে ইনক্লুড কৰিব পাৰে আসাম পাৰ্টৰ পৰা kinship and culture examine critically না critics হোৱাৰ লগালগ আমি যিখিনি আমাৰ ফ্ৰিকশন চলি আছিলে লেটস সে কালাপানী বা 1816 treaty of ছাগলী তাৰ পৰা যিখিনি ইস্যু ক্ৰিয়েট হৈছে those things needs to be included in the answer ঠিক আছে এটো হল ডিকোডিংৰ লগত আমি কেনেকৈ প্ৰসেস কৰিম কোৱেশ্চনটো আৰু সেই হিচাপে এনসাৰ আমি কেনেকৈ লিখিম আৰু এগেইন current affairs becomes very important সেইটো কাৰণে GS2 কাৰণে it's a very dynamic paper now coming to the next IR question ta asile in keeping with its neighborhood first policy India desires normal and neighborly relations with Pakistan relations and comments tak joakale ami ta discuss korichilu buddhismor he question to uporat prime minister eta comment ta asile May mahot porikha hosile July right those things we need to keep track of okay second to hol yato same prime minister eta comment ta asile want normal and neighborly relations prime minister on India Pakistan ties so inspired from Assam Tribune editorial by Assam Tribune news ঠিক আছে তো আমি IR part to again dynamic হয় last year question আমি গম পাও যে হেখিনি বস্তু আমাৰ কারেন্টৰ পৰা আহিছে ঠিক আছে তো we will be discussing these editorials in the mains classes okay coming to the next part so it's a very interesting question এইটো এক্সাম্পলৰ পৰা আপোনাক গম পাব যে কোৱেশ্চনবোৰ আকৌ লিখে কেনেকে হা ইউনিয়ন এণ্ড ষ্টেট লেজিসলেচাৰ 2020 কোৱেশ্চনটো আছিলে ইন দা ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী সিস্টেম সক প্ৰিভিয়াসলি আৰু এটা কোৱেশ্চন আমি পঢ়িছোৱে ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী সিস্টেম সেম ডেফিনেশন কৰ পৰা আহিব আৰ্টিকল 79 ৰাইট ইনট্ৰোত আপোনালোকক গুছি গলে কি বস্তু the office of president is like a pivot okay now ইয়াত আহি গল প্ৰেসিডেন্টৰ পাৱাৰ ঠিক আছে আৰ্টিকল 52 পৰা স্টাৰ্ট কৰি তাৰ পিছৰ যিখিনি পাৰ্ট আছে 72 etc that joins the two wheels namely legislature and executive discuss so actually it's a question in which was I think taken from a statement from NCERT class 11 book কিহৰ কাৰণে চাওক in the লক্ষ্মীকান্তত এটো ডিফাইন কৰা হোৱা নাই মানে স্পেসিফিক্যালি ডিফাইন কৰা নাই যে legislature মানে কি হয় executive মানে কি হয় ঠিক আছে যদি আমি কওঁ legislature আমাৰ কি আছে ওকে আমাৰ কি আছে আমাৰ আছে ৰাজ্যসভা আছে yes লোকসভা আছে আৰু কি আছে আমাৰ ইয়াতে আৰু এটা কি আহি যাব ইয়াতে আহি যাব state legislature আৰু প্ৰেসিডেন্টে কেনেকৈ কন্ট্ৰোলটো কৰে সেইখিনি বস্তু ক'ত আছে NCERT আছে ভালকে more than Lakshmikant I think NCERT will be one better source on this for this question লগতে next part to south and the executive now what do you mean by executive ইয়াতটো আপোনালোকে অকল cabinet ministers লিখিলে নহব right again from class 11 NCERT you will come to know that there are two types of executives one is political বা non permanent executives that ministers আহিব etc right second to কি হয় second to permanent executive কোনবোৰ হয় civil servants right so in this question দেখাত একেবাৰে সহজ প্ৰেসিডেন্টৰ পাৱাৰ লিখিব দিছে but you need to connect all these things লোক সভা ৰাজ্যসভা state legislature লগতে political executives non permanent and permanent civil servant এটা civil servant article 312 etc সব আহি যাব ইয়াতে right সেই গোটেইবোৰ কেনে কানেক্ট কৰে যেনেকৈ আপোনাৰ IAS IPS এইবোৰ আপোনাৰ ডিসমিস কৰাৰ কাৰণে পাৱাৰটো কাৰ আছে প্ৰেসিডেন্টৰ আছে এপইণ্ট কোনে কৰে প্ৰেসিডেন্টে কৰে ঠিক আছে তো সেই গোটেইখিনি পাৰ্ট আহি যাব this is the decoding after that you need to discuss যে কেনেকৈ কৰে কি পাৱাৰ আছে আৰ্টিকল 199 গভৰ্ণৰ আৰ্টিকলটোৰ পৰা 200 আৰ্টিকল 200 সব ইয়াতে আহি যাব ঠিক আছে coming to the next question discuss the powers of speakers under the rules of conduct of business in parliament rule কিমান আছে rule I think ইয়াত rule 255 256 এইবিলাক আহি যাব right সহজ হয় ইমান বেছি আমি স্পিকাৰ পাৰ্টত পাই যাব লক্ষ্মীকান্তত
যদি আমি চাওঁ নেক্সট 2022 use of article 249 of the constitution that empowers the parliament to make law on matters listed in the state list in the national interest. So similar এটা question 2020 আছিলে similar ডাইৰেক্টলি কোৱা নাছিল বাট এগ্ৰিকালচাৰ বিল এটসেট্ৰা তাৰ ওপৰত কুৱেশ্যন আছিলে ঠিক আছে আমি ডিসকাস কৰিছো এইখিনি বস্তু নেক্সট টু চাওক as presiding officer the chairman of the Rajya Sabha is the guardian of prestige and dignity of the house explain so 20 কি আহিলে স্পিকাৰ আহিলে মানে স্পিকাৰ ওকে ইয়াত কি আহিছে চেয়াৰম্যান অফ Rajya Sabha তো এগেইন ইয়াত যিখিনি ৰুলছ আছে সেই ৰুলছ খিনি আহি যাব কন্ডাক্ট ৰুলছ খিনি আহি যাব লগতে ইটস এ কাৰেণ্ট এফেয়াৰ্স ইনস্পায়াৰ্ড কুৱেশ্যন হোৱাই সেইখিনি সময়ত যোৱা বছৰ এপ্ৰিল মে মানত আই থিংক বাজেট সেশনতে আছিলে প্ৰবাবলি কেইজনমান এমপিক সাসপেন্ড কৰিছিলে right so from Rajya Sabha so it was in the current affairs so current affairs Lakshmikant that is sufficient ঠিক আছে now separation of power ওপৰত এতিয়ালৈকে ডাইৰেক্ট কোৱেশ্যন বহুত বেছি আহা নাই ওকে ডিসকাস ৰিলেশন বিটুইন ইউনিয়ন অফ স্টেটস একদম ডাইৰেক্ট কোৱেশ্যন আছিলে 2020 তাৰ বাহিৰে বেলেগ ডাইৰেক্টলি কোৱেশ্যন আহা নাই যে মন্টেস্কিউ সেপাৰেশন অফ পাৱাৰ কি হয় অসম ইণ্ডিয়াত সেপাৰেশন অফ পাৱাৰ নাই আমাৰ ইয়াত কি আছে তাৰ জায়গাত ৰাইট তো সেইবিলাক বস্তু আমাৰ এতিয়ালৈকে আহা নাই আচ্ছা আমি এইখিনি আকৌ ডিসকাস কৰিম নাও নেক্সট পাৰ্টটো গভৰ্নেন্স পাৰ্টটো অকমান ডিসকাস কৰিবৰ কাৰণে আপোনাৰ ওচৰত মোৰ চাই আহি আছে আমাৰ নেক্সট টপিকটো কি হয় salient features of the representation of people's act fine so representation of people's act 1950 আৰু 1951 fine আপোনালোকে গোটেই representation of people's act টো যদিও মনত নাথাকে ডমিনেন্টলি কোনটো বস্তু কোনটোত আছে 1950 ত কি কি আছে 1951 ত যে কেনেকে ডিলিমিট হয় ফাইন আৰু কোনবিলাক মানুহে ইলেকশ্যনত উঠিব পাৰে সিহঁতৰ প্ৰচিজাৰটো কি হয় আৰু এডমিনিষ্ট্ৰেটিভ ডিভিজন খিনি কি হয় কি ৰিটাৰ্নিং অফিচাৰ কোন হ'ব পলিং অফিচাৰ কোন হ'ব সেকচনেল অফিচাৰ কোন হ'ব সেই গোটেইখিনি এডমিনিষ্ট্ৰেটিভ ষ্ট্ৰাকচাৰটো ফাইন আৰু কোনে কোনে ভোট দিব পাৰিব সেই গোটেই প্ৰচেছটো বেছি লুচিডলি 1951 ত আছে হয়নে তো 1950 আৰু 1951 সেই দুইটা আপোনালোকে পাৰ্টিকুলাৰলি জানিব লাগিব যদি আপোনালোকে পাঁচটা পইণ্টটো জানে তেতিয়া এইটো 15 মাৰ্কৰ কুৱেশ্যন হয়নে 1950 আৰু 1951 দুটা সেপাৰেটলি আপুনি ওপেন কৰি দিলে তাৰ নেক্সট পোৰ্শনটোত কি ওপেন কৰিব কি ডিসকাস দ্য এমেন্ডমেন্টস অফ দি এক্ট ফাইন তো এমেন্ডমেন্টস বিলাক কি হৈছিলে with the progress of time কি হৈছিলে কি যোনবিলাক কনভিক্টেড মানুহ আছিলে কনভিক্টেড পলিটিচিয়ানছ সিহঁতি কি হয় সিহঁতি নতুনকে ইলেকশ্যন খেলিব নোৱাৰে ফাইন তো এইটো এটা এমেন্ডমেন্ট উইথ দ্য প্ৰগ্ৰেছ অফ টাইম হৈছিলে তো সেনেকুৱাখিনি বস্তু যে হৈছিলে তো সেই এমেন্ডমেন্ট খিনি আপোনালোকে মেনশ্যন কৰিব লাগিব এইটো এটা থাৰ্ড পাৰ্ট হৈ গ'ল কুৱেশ্যনটোৰ ফৰ্থ পাৰ্টটো আপোনালোকে কি লিখিব পাৰে কি এই এমেন্ডমেন্টছ খিনিয়ে কেনেকে হেল্প কৰিছে ফাইন আৰু ফিফথ পাৰ্টত আপোনালোকে লিখিব পাৰে কি আৰু কিবা কৰিব লগা আছে নেকি মই পাঁচটা পাৰ্ট খুলিবৰ কাৰণে এই কাৰণে কৈ আছো বিকজ এইটো 15 মাৰ্কৰ কুৱেশ্যন হয় আৰু APSC 4খন পেজ দিয়ে ফাইন তো মিনিমাম so that পেপাৰ চেক কৰি থকা মানুহজনৰ যদি আপোনালোকে 3খন 4খন মিনিমাম 3খন পেজ কভাৰ কৰিছে এটা ভাল ইমপ্ৰেছন পৰে তো আপোনালোকে পাঁচটা পাৰ্ট যদি খুলিব পাৰিছে তো মানুহজনৰ মেণ্টেল এটা ব্ৰেকআপ হৈ যায় কি আচ্ছা এটা পাৰ্টত ইমান মাৰ্কছ দিম এটা পাৰ্টত ইমান মাৰ্কছ দিম হয়নে তো আপোনালোকৰ বেছি মাৰ্কছ স্ক'ৰ কৰা টেণ্ডেঞ্চিটো অলৰেডি আহি যায় ফাইন ওকে আমাৰ নেক্সটটো কি হয় সেম হয় ৰিপ্ৰেজেন্টেশন অফ পিপলছ এক্টৰ কথা হৈছে কিন্তু ইয়াতে কি সুধিছে হাউ ডাজ দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া carry out the delimitation of constituencies ফাইন তো আপোনালোকে যদি ইন্ট্ৰডাকশ্যনত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াটো ডিফাইন কৰিলে ফাইন ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ আৰ্টিকলটো ডিফাইন কৰিলে এক লাইন লিখিলে ফাইন that এটা famous quote আছে India is known for its what India is known for its elections है ना so that is one thing you can write about election commission of India আৰু কি কৈছে the election work of the election commission of India has been the silver lining এনেকুৱা কিছুমান quote আছে fine famous politicians global politicians মানে দিছে তো সেইবিলাক আপোনালোকে লিখিব পাৰে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ বিষয়ে নহলে আপোনালোকে অকল আৰ্টিকেলটোৱে লিখি দিলে সাপোজ যোনটো আপোনালোকৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া যোনটো লক্ষ্মীকান্তত ইন্ট্ৰডাকশ্যন পেজ আছে তাৰে ফাৰ্ষ্ট পেৰাগ্ৰাফটোতে আপোনালোকে পাব কি এইটো আৰ্টিকল হয় এই যোনটো ফাৰ্ষ্ট পেৰাগ্ৰাফ তাৰ পৰা আপোনালোকে দুটা তিনটা লাইন ইয়াতে ইন্ট্ৰডাকশ্যনত লিখি দিলে তো সেইটোৱে জাষ্টিফাই কৰি দিলে ষ্টাৰ্টিংটো ফাইন তাৰপিছত কি হ'ল carry out the delimitation of constituencies fine তো আপুনি তাৰ পিছত আপোনালোকে delimitation of constituencies সেইটো অলপ এক্সপ্লেইন কৰিব লাগিলে কি প্ৰচিজাৰটো কি হয় কেনেকে কৰে তিনটা চাৰিটা পইণ্ট ফাইন এইটো সেকেন্ড পাৰ্ট খুলিলে
থাৰ্ড পাৰ্টটো কি হ'ল ফৰ ষ্টেট লেজিসলেটিভ এছেম্বলিজ ফাইন ষ্টেট লেজিসলেটিভ এছেম্বলি এইটো আপোনালোকে যোনটো কাৰেণ্ট চিনাৰিঅ হৈ আছে অসমত হৈ আছে ফাইন সেই চিনাৰিঅটোৰ বিষয়ে আপোনালোকে 3টা 4টা পইণ্ট লিখিলে সেইটো আপোনালোকে থাৰ্ড পাৰ্ট খুলিলে ফাইন আৰু তাৰপিছত এজ পাৰ দ্য ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট সেইটো সেই কানেক্টটো জাষ্টিফাই কৰিব লাগিব কি কেনেকে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ডিলিমিটেশ্যন অফ কনষ্টিটুৱেঞ্চি একৰ্ডিং টু দিছ কৰি আছে সেইটো আপোনালোকে লাষ্ট পাৰ্টত খুলি দিলে তো এটা হোলছেম 3টা 4টা পাৰ্ট খোল খাই গ'ল ফাইন আৰু পেপাৰ চেক কৰি থকা মানুহজনৰ কাৰণেও সেইটো জাষ্টিফাইড হৈ গ'ল যে আপোনালোকে ইলেকশ্যন কমিশ্যনটো এড্ৰেছ কৰিছে ঠিক আছে ডিলিমিটেশ্যন অফ কনষ্টিটুৱেঞ্চিজটো এড্ৰেছ কৰিছে ষ্টেট লেজিসলেটিভ এছেম্বলিজ ডিলিমিটেশ্যন অফ কনষ্টিটুৱেঞ্চিজ সেইটো কানেক্টটো এড্ৰেছ কৰিছে আৰু এই 3টা ডিলিমিটেশ্যন ষ্টেট লেজিসলেটিভ এছেম্বলি আৰু ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট সেই গোটেই লাইনটো এড্ৰেছ কৰিছে ফাইন অ'কে নেক্সট আমাৰ কি হয় জুডিচিয়াৰী ষ্ট্ৰাকচাৰ অৰ্গেনাইজেশ্যন ফাংচনিং ফাইন তো জুডিচিয়াৰী আমাৰ লক্ষ্মীকান্তত খুব ধুনীয়াকে চেপ্টাৰটো আছে হাইকোৰ্টৰ সুপ্ৰিম কোৰ্টৰ ফাইন তো তাতে আপোনালোকে ফেমাছ কিছুমান মানুহৰ এতিয়া উপেন্দ্ৰ বাগচি ফাইন তো উপেন্দ্ৰ বাগচিয়ে সুপ্ৰিম কোৰ্টৰ কথা কি কৈছিলে ফাইন that Supreme Court is the beholder of the removal of the carcinogenic elements of India. Fine. So, henekwa court kisuman apnaloke likhibo pare Supreme Court or bikhoye. Fine. That Supreme Court is not Supreme Court of India. It is the Supreme Court of Indians. Fine. So, henekwa famous court kisuman বহুত পপুলাৰ ৰজনী কোঠাৰী উপেন্দ্ৰ বাগচি আপোনালোকে ক্ৰিষ্টফাৰ জেফ্ৰলেট এই সকলোখিনি মানুহৰ কথা গভৰ্নেন্সৰ পাৰ্টত লিখিব পাৰে ইন্ট্ৰডাকশ্যন হিচাপে চেক কৰি থকা মানুহজনে খুব এটা ধুনীয়া ইম্প্ৰেশ্যন পায় যে আচ্ছা আপুনি জানে কি কোনখিনি মানুহ কোনখিনি পলিটিকেল এনালিষ্ট আছে ফাইন কোনখিনি পলিটিকেল হেৰি আছে ফিলচফাৰ আছে আপোনালোকে গভৰ্নেন্সৰ পাৰ্টত কোড কৰিব পাৰিছে অ'কে ফাইন এই সকলোখিনি আপোনালোকে নিউজ পেপাৰৰ যোনখিনি এডিটৰিয়েল হয় তাতো পাব ৰাজা মোহনৰ ৰাজা মোহনৰ হি ইজ এ পলিটিকেল এনালিষ্ট তেওঁ কিছুমান আইআৰৰ ওপৰত আৰ্টিকেল লিখে ফাইন সেইখিনি সকলোখিনি আপোনালোকে সঘনে যদি নিউজ পেপাৰখন পঢ়ি থাকে এটা আইডিয়া হৈ যাব কি কেনেকুৱা কোনজন মানুহে কেনেকুৱা এটা অপিনিয়ন হোল্ড কৰে ফাইন তো আপোনালোকে এক্টিভ ভইচত লিখিব নোৱাৰিলেও এটলিষ্ট পেছিভ ভইচত লিখিব পাৰিব কি ক'ব বিচাৰিছে মানে right so আমি এটা questionটো চাওঁ discuss in detail how judicial decisions shape Indian politics with reference to the latest judgments of the Supreme Court in India fine so recent যি judgment হৈছে ইয়াতে judicial decisions shape Indian politics with special reference to latest judgments so latest judgment বুলি ক'লে আমি বহুত পুৰণা judgmenটৰ কথা লিখিব নোৱাৰো হয়নে নহয় আৰু ইয়াতে কি জাষ্টিফাই কৰিব লাগিব ইণ্ডিয়ান পলিটিক্সটো কেনেকৈ শেপ হৈছে ফাইন ইণ্ডিয়ান পলিটিক্সটো আপোনালোকে এতিয়া ইণ্ডিয়ান পলিটিকেল social structureটো কেনেকৈ চেঞ্জ হৈছে ফাইন ইণ্ডিয়ান পলিটিক্সৰ যোনটো ডেমক্ৰেসি হয় সেইটো কেনেকৈ বেছি ষ্ট্ৰং হৈছে কেনেকৈ আপোনালোকে ডিস্ট্ৰিবিউট কৰি ল'ব পাৰে social structureটো কেনেকৈ চেঞ্জ হৈছে ফাইন আৰু তাৰ পিছত ওৱান পাৰ্টি সিস্টেমৰ পৰা ডাবল পাৰ্টি সিস্টেমৰ পৰা মাল্টি পাৰ্টি সিস্টেম আকৌ এতিয়া ওৱান পাৰ্টি সিস্টেম সেনেকৈ ডমিনেন্ট এটা ফেজ পাৰ হৈ গৈছে হয়নে নহয় দেয়াৰ ৱাজ এ টাইম when it was only congress era তাৰ পিছত কি হ'ল coalition government আহিলে হয়নে নহয় তাৰ পিছত আকৌ ডাবল পাৰ্টি গভৰ্নেন্স হ'ল তাৰ পিছত মাল্টি পাৰ্টি হ'ল and now again we are moving towards what moving towards almost a one party system fine so that is said by political analysts in editorials so you can use those opinions in your answer somewhere or the other fine so সেই বস্তুখিনি ইয়াতে কি judgments কি হয় বুলি সুধিছে জাজমেন্টস আপোনালোকৰ লিলি থমাস জাজমেন্ট আপোনালোকে লিখিব পাৰে ফাইন আৰু আপোনালোকে বিহাৰ ইলেকশ্যন কেছৰ যোনটো জাজমেন্ট হয় সেইটো লিখিব পাৰে ফাইন লোক প্ৰহাৰী জাজমেন্ট অল দি জাজমেন্টস ইবিলাকে ডেমক্ৰেসিটো কেনেকৈ ষ্ট্ৰং কৰিছে সেইবিলাক আপোনালোকে লিখিব পাৰে তো 4-5 জাজমেন্টস একদম হেন্ডি থাকিব লাগিব ফাইন কি ওমেন ৰাইটছৰ কাৰণে কি জাজমেন্টস আহিছে বিশাখা গাইডলাইনস কি হয় ফাইন স্কিন টু স্কিন টাচ কেছটো কি হয় মহাৰাষ্ট্ৰৰ তো all these judgments are very important আপোনালোকে পটককে কোট কৰি দিলে খুব ধুনীয়া এটা ইমপ্ৰেশন পৰে নেক্সট কোৱেশ্চনটো কি হয় ডিসকাস দ্য ৰোল অফ দ্য এটৰ্নী জেনাৰেল অফ ইণ্ডিয়া এজ এ চিফ legal advisor to the government of India highlighting some recent cases of the fine similar লাইনত আছে কি আপোনালোকে কেছ কিছুমান লিখিব লাগিব discuss the role of Attorney General of India Attorney General of India বিষয়ে লক্ষ্মীকান্তত এখন এটা চেপ্টাৰ আছে তাৰ পৰা আপোনালোকে এটা ইন্ট্ৰডাকচন প্ৰিপেয়াৰ কৰিব পাৰে ফাইন আপোনালোকে Attorney General of India
one liner কি হয় he is the chief legal advisor so he discuss the role attorney general of India as the chief legal advisor this is the first opening statement so he opening statement to no hetu statement আপোনালোকে skip কৰি দিলে নহব সেই opening statement to justify কৰিব লাগে fine all those questions কিছুমান questionত কি হয় কি এটাতকৈ বেছি question থাকে isn't it দুটা তিনটা question থাকে কিন্তু ফাৰ্ষ্ট যোনখিনি পাৰ্ট হয় সেইটো এটা statement হয় সেই statementটো ন সেইটো অকল আমি পঢ়ি লৈ পেলাই সেইটো skip কৰি দিবৰ কাৰণে দিয়া হোৱা নাথাকে এই ষ্টেটমেন্টটো আমি পঢ়ি লৈ পেলাই সেই ষ্টেটমেন্টটো জাষ্টিফাই কৰিব লাগিব okay fine so discuss the role of attorney general of India as a chief legal advisor তো এইখিনি আপোনালোকৰ এটা ষ্টেটমেন্ট হ'ল তো এইটো আপোনালোকে জাষ্টিফাই কৰিব লাগিব highlighting some recent cases of the Supreme Court of India fine আগৰ কেছটো যেনেকে আছিলে কিছুমান জাজমেন্টৰ কথা আমি ডিসকাস কৰিছিলো লোক প্ৰহাৰী জাজমেন্ট কৈছিলো ফাইন তাৰপিছত লিলি থমাস জাজমেন্ট কৈছিলো সেনেকে ৰিসেন্ট কিছুমান এটৰ্নি জেনেৰেলৰ কেছৰ আমি ডিসকাশন কৰিব লাগিব সেম থিং হেজ আই এম ৰিপিটিং अगेन কি প্ৰত্যেকটো টপিকত women centric topic হওক ফাইন কোঅপাৰেটিভ ফেডাৰেলিজমৰ টপিক হয় কম্পিটিটিভ ফেডাৰেলিজমৰ টপিক হয় ফাইন বা ইয়াতে এটৰ্নি জেনেৰেলৰ কথা হৈ গ'ল বা ইলেকশ্যন কমিশনৰ কথা হৈ গ'ল প্ৰত্যেকটো টপিকতে ন তিনটা চাৰিটা কেছ ষ্টাডি একদম হেন্ডি হৈ থাকিব লাগিব কেছ ষ্টাডিও হেন্ডি হৈ থাকিব লাগিব আৰু কেছেছো হেন্ডি হৈ থাকিব লাগিব ফাইন ক'বাত ভাল হৈছে নেকি যেনেকে কি কৰোনাৰ সময়ত ভিলৱাৰা মডেল আছিলে ফাইন সেনেকুৱা কিছুমান কেছ ষ্টাডিত অন পইণ্ট থাকিব লাগিব আৰু কিছুমান কেছেছো অন পইণ্ট থাকিব লাগিব okay next আমাৰ কি হয় functions and responsibilities of the union and the states issues and challenges of federal structure evolution of powers and finances to local levels challenges therein fine okay basically federal issues বিলাকৰ federal challenges আৰু bonus বিলাকৰ কথা এই পাৰ্টটোত ডিসকাস কৰা হয় fine ইয়াতে question কিটা আমি চাও 2020 কি আহিছিলে do you think cooperative federalism exists in India fine cooperative federalism বুলি কলে উজু ভাষাত আমি কি বুজো শব্দটো দুটা হেৰিত আমি ভাঙি চাও কোঅপাৰেটিভ ফেডাৰেলিজম মানে আমি ক'বাত কোঅপাৰেট কৰিব লাগে হয়নে নহয় এ বা বি দুটা পাৰ্টি কোঅপাৰেট কৰিব লাগিব আৰু কম্পিটিটিভ বুলি ক'লে কি বুজো কি দুটা পাৰ্টিৰ মাজত কম্পিটিশন হৈ আছে উজু ভাষাত হেতুৱে হয় হয়নে নহয় সেই বস্তুটোৱে যদি আপোনালোকে এটা ধুনিয়াকে ষ্টেটমেন্টত লিখিব পাৰে যে আচ্ছা cooperative federalism means what people are cooperating two states are cooperating or central and union state and union is cooperating হয়নে নহয় আৰু তাতে যদি আপোনালোকে এক্সাম্পল দিব পাৰে কি নীতি আয়োগত কেনেকে কোঅপাৰেশনটো হয়নে নহয় তো সেই গোটেইখিনি বস্তু এটা ধুনিয়াকে হোলসাম ইন্ট্ৰোডাকশন দিলে কি আপোনালোকে কোঅপাৰেটিভ ফেডাৰেলিজমটো বুজি পাই আছে নে নাই ওকে ফাইন তো সেইখিনি আপোনালোকে জাষ্টিফাই কৰিলে কি কোঅপাৰেটিভ ফেডাৰেলিজম কি হয় ফাইন আৰু তাৰ পিছত কোৱেশ্চনটো কি সুধিছে ডু ইউ থিংক কোঅপাৰেটিভ ফেডাৰেলিজম এক্সিষ্ট ফাইন তো ইয়াতে এটা one thing I would like to say ki when the question is provocatively asking you know think cooperative federalism exists in India fine so being a bureaucrat and this is an exam of bureaucracy no there is no black or white answer to it you have to balance your answer আচ্ছা cooperative federalism definitely আছে এটো অৰ্গেনাইজেচনত আছে এটো অৰ্গেনাইজেচনত আছে ইয়াতে হৈ আছে ফাইন যে আমাৰ কি হৈছিলে আমাৰ ষ্টেট কমিশনছ বিলাক আছে আমি সকলোৱে সব ষ্টেটে মিলি লৈ পেলাই ডিচিশন লয় ফাইন তো সেইখিনি ইণ্টাৰ ষ্টেট কমিশনছ বিলাক আছে তো সেইখিনি বস্তু আপোনালোকে দাঙি ধৰিব লাগিব কিন্তু এটোও মেনশন কৰিব লাগিব কি তাতে কৰিবলগীয়া আৰু আছে ফাইন তো সেইটোৱে মই কৈছো কি একদম ব্লেক বা হোৱাইট নহয় আপোনালোকে বেলেন্স কৰিব লাগিব কোৱেশ্চনটো ফাইন তো সাবস্টেনশিয়েট ইউৰ আনসাৰ সেইটোৱে এক্সপেক্ট কৰা হৈছে আৰু যিহেতু 10 মাৰ্কৰ হয় দুইটা পাৰ্ট লিখিব লাগিব আৰু কি কৰিব লগা আছে সেইটো মেনশন fine 2022 কি হুদা হৈছিলে the future of India lies in the villages fine future of India lies in the villages মানে কি বুজাব চেষ্টা কৰিছে কি যিহেতু আমাৰ ইণ্ডিয়াৰ এটা মেজৰ পপুলেশ্যন ভিলেজেছৰ পৰা হয়নে নহয় এতিয়া আমি স্মাৰ্ট চিটিজ কনসেপ্টটো যদিও প্ৰমোট কৰি আছো কিন্তু চিটিজলৈকে আহা মানুহখিনি ভিলেজেছৰ হয়নে নহয় তো সেই সকলোখিনি মানুহ যে আহিছে তো সেই কানেক্টটো আপোনালোকে বুজাব লাগিব কি কেনেকে ভিলেজেছৰ আৰু চিটিজৰ মাজত কানেক্টটো ডেভেলপ হোৱাৰ কাৰণে সেই ফিউচাৰ অফ ইণ্ডিয়া ভিলেজেছত আছে বুলি কোৱা হৈছে ফাইন তো এই ষ্টেটমেন্টটো জাষ্টিফাই কৰিব লাগিব দ্য ফিউচাৰ অফ ইণ্ডিয়া লাইজ ইন দ্য ভিলেজেছ এই ষ্টেটমেন্টটো আপোনালোকে বাইপাছ কৰি দিলে নহব ফাইন তো এক্সপ্লেইন দ্য ষ্টেটমেন্ট ইন দ্য লাইট অফ দ্য ৰোল অফ পঞ্চায়ত ৰাজ ইনষ্টিটিউচনছ ইন এম্পাৱাৰিং ৰুৰেল কমিউনিটি ফাইন তো ইয়াতে আপোনালোকে যিহেতু এটা 10 মাৰ্কৰ কুৱেশ্যন হয় দুখন পেজ দিয়া হ'ব ফাইন
তো এইটো ফাৰ্ষ্ট অফ অল তো আপুনি এই ষ্টেটমেণ্টটো জাষ্টিফাই কৰিলে, এটলিষ্ট এটা ইন্ট্ৰডাকশ্যন লিখিলে, এই ষ্টেটমেণ্টটো জাষ্টিফাই কৰিলে 3-4টা পইণ্টত, ফাইন। তাৰ পিছত যোনটো মেইন কুৱেশ্যন হয় আমাৰ, এক্সপ্লেইন দ্য ষ্টেটমেণ্ট ইন দ্য লাইট অফ দ্য ৰোল অফ পঞ্চায়ত ৰাজ ইনষ্টিটিউশ্যন। এই কিৱৰ্ডটো ধৰি দিয়া হৈছে কি পঞ্চায়ত ৰাজ ইনষ্টিটিউশ্যন ৱৰ্ডটোৰ ডিৰেকশ্যনত আনচাৰ কৰিব লাগিব ইন এম্পাৱাৰিং ৰুৰেল কমিউনিটিজ। আপোনালোকে স্কিমছ মনত ৰাখিব লাগিব, স্কিমছ লিখিবই লাগিব, এইটো হয়নে নহয়? আৰু এইটো social, economical, political, হয়নে নহয়? ডিষ্ট্ৰিবিউট কৰি যদি 4-5টা পইণ্টত ডিষ্ট্ৰিবিউট কৰি লিখিব পাৰে কি ছ'চিয়েলত এইটো ইম্প্ৰুভমেণ্ট, পলিটিকেলত এইটো ইম্প্ৰুভমেণ্ট, হা, ইকনমিকেলত এইটো ইম্প্ৰুভমেণ্ট, এনেকে যদি লিখি স্কিমকেইটা লিখিব পাৰে, খুব ধুনীয়াকে এটা হোলচাম আপোনালোকে আণ্ডাৰষ্টেণ্ডিং দি দিলে কপি চেক কৰি থকা মানুহজনক কি চাওক মই গোটেইকেইটা ডিৰেকশ্যনত ভাবিব পাৰিছো বস্তু, আৰু মই চলি থকা কিছুমান স্কিমৰ কথাও লিখিব পাৰিছো, ফাইন। আৰু ইয়াতে মই এটা আৰু বস্তু কৈ দিওঁ, বিকজ এইটো APSC এক্সাম হয় ন, ফাইন। ত' এটা এলাইনমেণ্ট থাকে বহি চেক কৰি থকা মানুহজনৰ, পাৰিলে আপোনালোকে লোকেল কিছুমান স্কিমছ লিখিব, ফাইন। লোকেল কিছুমান ডিষ্ট্ৰিক্ট স্কিমছ, ফাইন। ক'ৰবাত যদি সম্পূৰ্ণ যোজনাটো ক'ৰবাত ভালকে ইমপ্লিমেণ্ট হৈছে, ফাইন। কাছাৰত মাল্টি ডাইমেনশ্যনেল পভাৰ্টি যদি ইম্প্ৰুভ হৈছে, ফাইন। কোনোবা লোকেল এক্সাম্পল কিছুমান লিখিব, ফাইন। দেট উইল গিভ এ বেটাৰ ইম্প্ৰেশ্যন। আৰু নেক্সটটো আমাৰ কি হয়, এপইণ্টমেণ্ট টু ভেৰিয়াছ কনষ্টিটিউশ্যনেল পোষ্ট, কনষ্টিটিউশ্যনেল বডিজ, ফাইন। ত' powers, functions and responsibilities, statutory, regulatory and quasi-judicial bodies, right? তো এইটোতো খুব lucid with লক্ষ্মীকান্ত দিয়া আছে কি প্ৰত্যেকটো কনষ্টিটিউশ্যনেল পোষ্ট কি হয় আমাৰ, তাৰপিছত কনষ্টিটিউশ্যনেল বডিজ কি আছে, নন কনষ্টিটিউশ্যনেল বডিজ কি আছে, তাতে কিবা ইনক্লুড হৈছে, এক্সক্লুড হৈছে, ফাইন। OBC এতিয়া কমিশ্যনটো যে হেৰি হৈ গৈছে, কনষ্টিটিউশ্যনেলাইজ হৈ গৈছে, ফাইন। তো এই সকলোখিনি বস্তু আপোনালোকে লক্ষ্মীকান্তত খুব ধুনীয়াকে পাব। তো মেইনছৰ পাৰ্সপেক্টিভৰ পৰা একদম লাইন বাই লাইন পঢ়াৰ সেইটো দৰকাৰ নাই, কিন্তু যিহেতু কনষ্টিটিউশ্যনেল বডিজটো কুৱেশ্যন আহি গৈছে, ফাইন। এটা আপোনালোকে কথা বুজি পাইছে কি পেপাৰ কাটা মানুহজনে লক্ষ্য কৰিছে কি এই কনষ্টিটিউশ্যনেল বডিটো নিউজত আছে, ফাইন। তো এইটো ন সেই বেক এণ্ড ইঞ্জিনিয়াৰিঙৰ মেথডলজিৰ পৰা আপোনালোকে এনলজিটো ডিৰাইভ কৰিব লাগিব কি আচ্ছা এই বডিটো নিউজত আছে, ঠিক আছে। RBI নিউজত আছে, ফাইন। SEBI নিউজত আছে, ঠিক আছে। তো সেইটোৰ পৰা এটা আইডিয়া হৈ যাব কি আচ্ছা এইটো মানে মেইনছত কুৱেশ্যনটো আহিব পাৰে। কনষ্টিটিউশ্যনেল বডিজৰ কুৱেশ্যন বিলাক ডাইৰেক্টলি মানে ৰেণ্ডমলি আহি যোৱা অলপ চান্স কম থাকে। যদি সেই বডিটো নিউজত থাকে বা কিবা কন্ট্ৰভাৰ্চিৰ পাৰ্ট হয়, সেনেকুৱা কিবা চলি থাকিলে আহি যায়, ফাইন। যেনেকে কি আমি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ কুৱেশ্যনটো পাইছিলো, ডিলিমিটেশ্যনৰ কুৱেশ্যনটো পাইছিলো, ডাইৰেক্টলি এইটো তেনেকুৱাই হয়। তো ডিছকাছ হাউ দ্য Securities and Exchange Board of India safeguards the interest of the investors, fine. তো ইয়াতে Securities and Exchange Board of India particular আপোনালোকে knowledge অলপ থাকিব লাগিব। If this is a 10 marker question, you will have to open at least 2 parts, है ना। কি Securities and Exchange Board of India first আপোনালোকে হেতু কলে কি হয় কি বডিটো, that will get concluded in the introduction itself, है ना। আৰু Securities and Exchange Board of India হেৰিটো কেনেকুৱা হয়, তাহিহঁতৰ কাম বিলাক কেনেকুৱা হয়, you are explaining in 4-5 points, that skips the first part, है ना। The second part of the page that you are left with, তাতে আপোনালোকে কি কৰিব পাৰিব, you can write about some scams that happened in the late 90s, है ना। हर्षद मेहता scam, or all those scams you can talk about ki enekwa hoisile, but now we are moving towards a good direction, fine. So always you will have to end your answer in a optimistic way ki aru koribo laga definitely ase kintu ami bhal eta directionত গৈ আছো, fine. Next ki hoy welfare scheme, okay. Sentence states performance mechanisms, laws, institutions and bodies, constitutional protection of vulnerable sections, social sector and social services, poverty and hunger issues, fine. So eto dominantly ekdom pura governance or part hoy, fine. All of agote ami jeneke discuss korisilu ki schemes bilak apnaloke women schemes, fine, girl child scheme, fine, poverty ki scheme ase, tar pisot digitalization scheme ase, entrepreneurship or ki scheme ase, প্ৰথমতে আপোনালোকে অসমত কি চলি আছে সেইখিনি ডমিনেন্টলি জানিব লাগিব। যোনকিটা আমাৰ বাজেটত যোনটো অষ্টদৰ মুকুতাৰ স্কিম কিটা যে ৰিলিজ হয়, ফাইন, সেইকিটাও আপোনালোকে জানিব লাগিব। আৰু 2-3 বছৰ পুৰণা, ফাইন, বা 15 বছৰ পুৰণা, এটলিষ্ট আফটাৰ 2000 যদি কিবা ডমিনেন্ট সেনেকুৱা স্কিম আছে যোনটো কণ্টেম্পৰেৰী ইছ্যুজৰ পাৰ্ট হৈ আছে, সেইখিনি স্কিম আপোনালোকে খুব ধুনীয়াকে জানিব লাগিব, ফাইন।
कि কোনটো স্কিমে এন্টাৰপ্ৰেনাৰশিপ হেল্প ডেভেলপ হোৱাত হেল্প কৰি আছে, কোনটোৱে মাল নিউট্ৰিশন ৰিমুভ কৰাত হেল্প কৰি আছে, তাতে কুৱেশ্যন আহিলে একদম মানে ইউ ডোন্ট স্কিপ আ বিট এণ্ড ইউ কেন ৰাইট এটলিষ্ট 2-3 স্কিমছ অন ইট। আৰু তাৰ পিছত আপোনালোকে নেশ্যনেল স্কিমছ কিছুমানো জানিব লাগিব কি সেই ডিৰেকশ্যনটোত নেশ্যনেল স্কিমছ কিছুমান চলি আছে। Fine. And if you have the potential and the urge, enthusiasm, যদি you have left enthusiasm in you, you can also do one more very good thing. কিছুমান লোকেল কিছুমান ষ্টেটৰ বেলেগ ষ্টেটৰ কিছুমান লোকেল কিছুমান এক্সাম্পল চলি থাকে। ফাইন, যেনেকে কি অৰুণাচল প্ৰদেশত ফিচিং আৰু ফাৰ্মিং একেলগে হৈ আছে। ফাইন, মেঘালয়ত ষ্ট্ৰবেৰী কাল্টিভেশ্যন হয়। ফাইন, আৰু তাৰপিছত হেৰি মধ্যপ্ৰদেশ যোনটো মহাৰাষ্ট্ৰত যোনটো অনিয়নৰ ছাপ্লাইৰ কাৰণে যোনটো হেৰি হয়, যোনবিলাক ভিলেজ লেভেলত যোনবিলাক মানে ষ্ট'ৰ হাউচ ছাপ্লাই চেইনৰ ষ্ট'ৰ হাউচ বিলাক বনায়, ত' ডেট ইজ এ ভেৰি গুড এক্সাম্পল। ত' সেনেকুৱা আপোনালোকে কিছুমান লোকেল এক্সাম্পল লিখিব পাৰে। ত' সেইটো এটা খুব ধুনীয়া ইম্প্ৰেশ্যন দিয়ে যে আপোনালোকে এফৰ্ট দিছে বস্তুটোত, ক'ৰবাত কোনোবাখন ষ্টেটত কিবা ভাল হৈ আছে নেকি, ৰাইট, কিবা ভাল আমি শিকিব পৰা আছো নেকি। ত' সেইটোৱে ডেট উইল মেক ইউ আৰ্ণ চাম ব্ৰাউনি পইণ্ট। Fine. So ইয়াতে আমি question কেইটা চাই লওঁ। Critically analyze the problems and prospects of microfinance program as a tool for empowerment and eradication of poverty with special reference to Assam. Fine. So এই questionটো সোধাই হৈছে because microfinanceৰ নিউজটো খুব নিউজত আছে, হয় নহয়? মাইক্ৰ'ফাইনেন্স যোনটো আমাৰ ঋণ মাফ কৰাৰ হেৰিটো আছিলে সেইটো কণ্টেম্পৰেৰী ইছ্যুজৰ আমাৰ পাৰ্ট হয়। ফাইন, তো সেইকাৰণে এই কুৱেশ্যনটো সোধা হৈছে আৰু 15 মাৰ্কৰ কুৱেশ্যন হয় আৰু ক্ৰিটিকেলি এনালাইজ বুলি কৈছে। ফাইন, তো ক্ৰিটিকেলি এনালাইজ মানে এইটো মিনিং নহয় কি আমি ক্ৰিটিকেলি এনালাইজ কৰি দিওঁ গোটেই আনচাৰটো। ফাইন, কৈছে কি আপোনালোকে অলপমান ডিকোড কৰক কি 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 হৈ আছে, আপোনালোকে মানে জট ডাউন দ্য পইণ্টছ দেট ইউ থিংক হেজ বিন হেপেনিং এণ্ড দেন ইউ উইল হেভ টু সে negatives also, but you cannot end the answer on a negative tone. I am being very frank here. Fine, you will have to write the negative, but that does not mean you can end the answer on আপোনালোকে অপটিমিষ্টিক ৱেত কি আচ্ছা এইখিনি ইছ্যু হৈছে কিন্তু ইমানখিনি বস্তু কৰিব পৰা যায় আৰু ভাল ডিৰেকশ্যনত কাম হৈ আছে। ফাইন, বিকজ ইউ আৰ গোয়িং টু বি বিউৰক্ৰেট টুমৰ' এণ্ড ইউ উইল হেভ টু আণ্ডাৰষ্টেণ্ড কি কিমানখিনি বস্তু আচ্ছা নেগেটিভ হৈ আছে সেইটো ভাল হোৱা পচিবল হয়। আছে নেক্সট কুৱেশ্যনটো কি হয়, ৰাইট এ নোট অন প্ৰিপেয়াৰ্ডনেছ ইন ইণ্ডিয়া উইথ স্পেচিয়েল ৰেফাৰেন্স টু আছাম টু ৰিয়েলাইজ দ্য UNDP Sustainable Development Goal number 2. Fine. This is another write a note on preparedness in India. প্ৰথমতে ইণ্ডিয়াৰ পইণ্ট অফ ভিউৰ পৰা সুধিলে, হয়, উইথ স্পেচিয়েল ৰেফাৰেন্স টু আছাম। ফাইন, তো বাকীবিলাক কুৱেশ্যনত যদিও লিখা নাথাকে কি স্পেচিয়েল ৰেফাৰেন্স টু আছাম, that does not mean you forget that you are giving an exam which is based in Assam. Fine, যদিও লিখা নাথাকে you will have to drag the answer to Assam. Fine, because why? Because we are giving APSC exam, isn't it? Jodi national perspective to question to hude, please I insist write something about Assam in that question. Fine, that will give a very good impression. Okay, so yate specific hudise UNDP Sustainable Development Goal, you will have to justify Sustainable Development Goal, or that's goal number 2. Fine, particularly goal number 2 hudise. So again, if you don't know what is goal number 1, goal number 2, goal number 3, that makes it difficult. Fine, so this eto likha kya hoise ki goal number 2, to check that you know or not what is goal number 2. Fine, only likhi dile heten no what is goal number 2. So lot of people made mistakes in this also, that goal number 2 to ki asile. So you will have to catch the tone of the question also. You write a note on preparedness in India, then you will have to go narrow to Assam also, you will have to explain UNDP also, or goal number 2 also, and all that in 10 marks and 2 pages. You will have to open 4 parts of the question. Right? 4 parts ইয়াতে আমি এতিয়াই ব্ৰেকডাউন কৰোঁতে ডিছকাছ কৰিছোঁ 4টা পাৰ্ট, আৰু পেপাৰ চেক কৰি থকা মানুহজনে যদি 4টা পাৰ্ট দেখে আৰু প্ৰত্যেকটো পাৰ্টত আপোনাক যদি 2 মাৰ্কছ দিয়ে, দেন তো you are getting 8 marks only, but chalo you are suppose 2 marks nidiye. Fine, suppose you are getting 1.5 in each part also, then also you are getting brownie points na. It is easier to fetch marks this way if you can break down the question into as many parts you can. Okay, next to amar ki hoy, the National Rural Livelihood Mission, okay, launched by the Ministry of Rural Development. Starting hoise ki National Rural Livelihood Mission, पहले तो ये बताओ कि नेशनल रूरल लाइवलीहुड मिशन है क्या। ठीक है, पहले अपन ये बताएंगे कि ये है क्या। ठीक है, इट वाज लॉन्च बाय मिनिस्ट्री ऑफ रूरल डेवलपमेंट। ठीक है, ये तो क्वेश्चन में ही बताया गया है, बुझी पाई गलो कि एटो एटा इनफरमेशन दिया होइसे, किंतु आमी विल हैव टू राइट समथिंग अबाउट इट, इजंट इट? इन द इंट्रोडक्शन वी विल राइट
National Rural Livelihood Mission launched by Ministry of Rural Development. We will write at least 2-3 statements on it in our introduction. Fine, that gives a good starting to the answer. Next, ki hoise, Government of India has been successful in creating efficient and effective institutional platforms of the rural poor. Fine. Okay. So yate duta word use kora hoise, efficient and effective. So if there is one candidate who is clubbing these 2 points as one and writing 5 points, efficient and effective bully club kori 5 point likhise, and there is another candidate june efficient aru effective to separate kori dise aru 5 point each ot likhise. So there is a scope for whom to get more. You think it from your point of view. No, jodi apuni bohi kon check kori the word bhangi likhise, fine, easier to give marks, more marks to that person who has broken it. So that is why I'm insisting to break the question into as many parts as possible. Ar junto starting or statement hoy, junto starting statement hoy, the National Rural Livelihood Mission launched by the Ministry of Rural Development, वो statement skip नहीं करना है, वो statement justify करना है. ठीक है, उस स्टेटमेंट को स्किप करके अगर हम लोग डायरेक्ट क्वेश्चन पे जंप कर गए तो वो ना हम लोग ऑलरेडी क्वेश्चन का एक हिस्सा ना स्किप कर चुके हैं. फिर क्या होगा, फिर तुम्हारा क्वेश्चन ये 10 मार्क में इवेलुएट नहीं होगा, फिर तुम्हारा क्वेश्चन होगा इवेलुएट 6 या 5 में. ठीक है, फाइन. So that is one thing we need to keep in mind. Okay. Next is the basic purpose of development is to enlarge people's choices. Right? Development or main meaning ki hoy? Development ki hoy? First we will have to know this. Aru ekhini amar class 11-12 NCERT khub dhuniya ke ase. ঠিক আছে? তো ডেভেলপমেন্ট কি হয়, গ্ৰোথ কি হয়, সেই বস্তুখিনি অলপ ক্লিয়াৰ হ'ব লাগিব কি কোনটোত পজিটিভ থাকে আৰু কোনটোত নেগেটিভো হ'ব পাৰে. ঠিক আছে, তো সেইটো আপোনালোকে এক্সপ্লেইন কৰি দিলে ইন্ট্ৰডাকশ্যনটোত এনলাৰ্জ পিপল চইচেছ. ঠিক আছে, তো এই ডেভেলপমেন্ট আৰু যে এনলাৰ্জ পিপল চইচেছ হয় সেই যে কানেকশ্যনটো ডাইৰেক্ট হয় সেইটো জাষ্টিফাই কৰিব লাগিব. 4-5টা পইণ্ট লিখিলে জাষ্টিফাই কৰি ফাইন কি ডেভেলপমেন্ট হলে এনেকুৱা হয়, ডেভেলপমেন্ট হলে তেনেকুৱা হয়. ফাইন, দুটা এক্সাম্পল লিখিলে আপোনালোকে কি ডেভেলপমেন্টেল কিবা স্কিমছ আছে নেকি আৰু এনেকে এইটো ডিৰেকশ্যনত ডেভেলপ হওঁতে কি হৈছে পিপলছ চইচেছ এনলাৰ্জ হৈছে বুলি. ফাইন, জাষ্টিফাই কৰি দিলে আপোনালোকে এই ফাৰ্ষ্ট স্টেটমেন্টটো elucidate in the light of the government policies and the intervention for development in India. Fine. So government কি policies লোৱা হৈছে সেইটো আপোনালোকে social, economical, political, fine, psychological এনেকে ব্ৰেকডাউন কৰি 4-5টা পইণ্টত ব্ৰেকডাউন কৰি পাৰ্টিকুলাৰলি প্ৰত্যেকটোৰ আণ্ডাৰত 1-2 লাইন লিখি লৈ পেলাই স্কিমছ কিছুমান লিখি দিলে খুব ধুনীয়াকে গোটেই আনচাৰটো আপোনালোকে ৰেপ আপ কৰি দিব পাৰিলে. হয়নে? আপোনালোকে ফাৰ্ষ্ট পাৰ্টটোতো এক্সপ্লেইন কৰিলেই, ফাইন, আৰু ছেকেণ্ড পাৰ্টটো দুটা পাৰ্ট খুলি দিলে. Isn't it? So that becomes easy for the person who is checking your copy ki acha gute kita part address hoy goise. Okay, next question to ki hoy, social assistance measures are critical for social protection and are more common in developing economies than social insurance. Fine. So a statement to evaluate koribo dise statement to bele kuno question nai statement to. Fine. So etue amar affirmative statement hoy. So social assistance measures are critical for social protection. Fine. प्रथम सोशल असिस्टेंट मेजर्स आर क्रिटिकल फॉर सोशल प्रोटेक्शन. पहले तो हम बताएंगे कि सोशल असिस्टेंस का क्या मतलब हो रहा है. ठीक है, क्या क्या होता है उसमें थोड़ा एक्सप्लेन करेंगे उसको इंट्रोडक्शन में. फिर हम लोग सोशल असिस्टेंस आर क्रिटिकल फॉर सोशल प्रोटेक्शन हे जे क्लब হৈ আছে স্টেটমেন্টটো টিল দিস সোশ্যাল প্রটেকশন সেই বস্তুটো জাস্টিফাই কৰিম. ফাইন, আমাৰ সেকেন্ড প্যাৰাগ্ৰাফটোত বা আপোনালোকে পইণ্ট ওয়াইজ যদি লিখে সেকেন্ড প্যাৰাগ্ৰাফটোত যোনকেইটা আপোনাৰ 3-4টা পইণ্ট লিখিব এইখিনিৰ পৰা স্টেটমেন্টটো এইখিনিলৈকে আমি জাস্টিফাই কৰিম. ফাইন, তাৰ পিছত কি এন্ড দি স্টেটমেন্টটো কন্টিনিউ হৈছে আৰু মোৰ কমন ইন ডেভেলপিং ইকনমিজ. ফাইন, তো এই জাস্টিফিকেশনটো যে কৰিলো সেইটো আৰু ড্ৰেগ কৰিম কিহলৈকে কমন ইন ডেভেলপিং ইকনমিজ কিয় হয়. ঠিক আছে, why সেইটো जस्टिफाई কৰিব লাগিব. देन सोशल इंश्योरेंस क्यों वो ज्यादा कॉमन है. ठीक है, तो वो जस्टिफाई करना पड़ेगा. तो हम लोगों ने ये वाला मेन जो एफर्मेटिव स्टेटमेंट है সেইটো আমি জাস্টিফাই কৰি ললো আৰু তাৰ কানেকশন টু মোর কমন ইন ডেভেলপিং ইকনমিজ দেন সোশ্যাল ইন্স্যুরেন্স কিয় হয় সেইটোও জাস্টিফাই কৰি ললো. তো উই ইভালুয়েটেড দ্য হোল স্টেটমেন্ট. তেতিয়া হলে গোটেইকেইটা পার্ট খুলি খুলি আমি বুজাই দিলো কি এটোৰ কাৰণে এটো জাস্টিফিকেশন, এটোৰ কাৰণে এটো জাস্টিফিকেশন. Right? The next question to ki hoy, discuss the challenges confronted by the persons with disabilities in India while according essential services. Right? How does the Rights of Persons with Disabilities Act 2016 facilitate the rights of the
PWDs elucidate কৰিছা মানে বিশ্লেষণ কৰা কি তুমি কি জানা বিশ্লেষণ কৰা কি ভাবা এইটোৰ বিষয়ে discuss the challenges আচ্ছা কৈয়ে দিছে কি challengesৰ কথাই শুনিম আগতে হয় নে নহয় আচ্ছা ঠিক আছে মোৰ শুনিব মন গৈছে challengesৰ বিষয়ে কি হয় challenges confronted by persons with disabilities ঠিক আছে তো ইয়াতে ডাইৰেক্টলি আপোনালোকে একদম আপোনালোকৰ যোনটো ফৰ্মেট হয় social political economical psychological একদম ডাইৰেক্টলি তাতে পাই যাব ফাইন আপোনালোকে ঘৰতে এইটো ডিস্ট্ৰিবিউট কৰি যাব কি এটা কোৱেশ্চন যদি মোৰ ওপৰত থ্ৰ' কৰা হয় ফাইন তো সেইটোত মই এড্ৰেছ কৰা এটা ফৰ্মেট আছে মই প্ৰথমতে social লিখিম ইকনমিকেল লিখিম পলিটিকেল লিখিম এনেকে আপোনালোকে যদি মাইণ্ডছেটটো ডেভেলপ কৰি লয় কি এনেকে ভাবিম বুলি তেতিয়া বস্তুটো বহুত ইজি হৈ যাব এটা ডিৰেকশ্যন পাই যায় কি আচ্ছা এতিয়া মই অকল ছ'চিয়েলে ভাবিম এতিয়া মই অকল ইকনমিকেলে ভাবিম এতিয়া অকল মই পলিটিকেলে ভাবিম আৰু এতিয়া স্কিমছ বা কেছ ষ্টাডিজ বিলাকো ন খুব ধুনীয়াকে মনত পৰিব আপোনালোকৰ ফাইন তো এইখিনি জাষ্টিফাই কৰি ললো কি চেলেঞ্জেছ কনফ্ৰণ্টেড বাই পাৰ্চনছ উইথ ডিছেবিলিটিজ ছ'চিয়েল পলিটিকেল ইকনমিকেল ব্ৰেকআপ কৰি দিলো সেই বস্তুটো while in India while according essential services ঠিক আছে তো কি challenges face কৰে সেইখিনি justify কৰি দিলো how does the rights of persons with disabilities act 2016 facilitate the rights of the PWDs right তো এইটো particular actor কথা সুধিছে কি সেই actor আন্ডাৰত কি আছে এতিয়া আপোনালোকে সেই actor আন্ডাৰত 4-5টা লাইন যদি লিখিব পাৰে very well and good ঠিক আছে if you are not able to recall anything specific with regard to disabilities act 2016 বা যিহেতু ইয়াতে suppose disabilities খুৰা হৈছে কেতিয়াবা যদি আগলৈকে এনেকুৱা কিছুমান act খুদি দিয়া হয় যাৰ বিষয়ে আপোনালোকৰ বেছি information নাই right so then you can do one very smart thing is that you can write some general and common points right which are right usually right right so advisable is that যিখিনি acts commonly newsত আছে you should be knowing right এটা OBC constitutionalize হৈ গৈছে বডিটো ফাইন বা সেবি নিউজত আছে RBI নিউজত আছে ফাইন বা acts which are in news সেইখিনি বস্তু জানাটো উচিত হয় কিন্তু যদি একদম ৰ্যান্ডম কোৱেশ্চন এটা থ্ৰ কৰা হয় ফাইন so you should be as with the progress of time you will be realizing that you will be able to write some safe points at least 4-5 points which cannot go wrong okay which have probability to be right so this is one way if a very improbable question is thrown at you okay so here আমাৰ সাধনা যোনটো মেইনছৰ টেষ্ট সিৰিজ আছে তাতে আপোনালোকে তিনিখন ফুল লেংথ টেষ্ট পাব GS 1 2 3 4 and 5 and essay আৰু হেতুৰ কাৰণে আপোনালোকৰ ডেডিকেটেড ক্লাसेসও হ'ব কি আনসাৰ খিনি কেনেকে লিখিব লাগে আপুনি ভাবা আৰু সিলেকশন ৰেশিওৰ মাজত যদি কিবা ডিফাৰেন্স আছে কি কৰিব উচিত হয় কি মোৰ কপিখন যাতে সিলেক্ট হৈ যায় সেই ডিফাৰেন্সটো এজন এসপিৰেন্টে খুব জানিবলৈ খুব আগ্ৰহিত হয় কি মই লিখি থকা বস্তুটো এটা সিলেকশন ৰেশিওৰ মাজত কিমান ডিফাৰেন্স আছে তো সেই বস্তুখিনি আপোনালোকে এই ভিডিও লেকচাৰছৰ ক্লাছত বুজি পাব আৰু আপোনালোকে সুধিব পাৰিব কি আচ্ছা কি ডিফাৰেন্স আছে কিমান আছে সেই গ্যাপটো আপোনালোকে কম কৰাত খুবেই হেল্পফুল হ'ব আৰু আপোনালোকৰ ইয়াতে সিনপসিসও দিয়া হ'ব ইয়াতে আপোনালোকৰ দুটা হেৰি মেথডলজি আছে এটা সেলফ ইভালুৱেচন আৰু ইভালুৱেট কৰা আমাৰ টপাৰ্স বিলাকেও ইভালুৱেট কৰি দিব পাৰিব so for further information you can call on this number and you can go for it okay আমাৰ নেক্সট তো কি হয় Important aspects of governance, transparency and accountability, institutional and other measures, citizens charter, e-governance, application model, success, limitations and potential. Fine? Fine. So, etu amar e-governance or jikhini question hai, citizens charter. Fine. Citizens charter or question apnaloke GS ethics or paper খনটো লিখিব পাৰে হয় নে নহয় গুড গভৰ্নেন্সৰ কথা ethics or paper খনটো হেল্প হয় তো এই GS তোৰ পেপাৰ খনত ন কিছুমান এনেকুৱা কোৱেশ্চন আছে কিছুমান এনেকুৱা পাৰ্ট আছে যোনখন আপোনালোকৰ GS 4 পাৰ্টটো অলপমান হেল্প হয় ঠিক আছে তো আপোনালোকে ই গভৰ্নেন্সৰ পাৰ্টটো কেনেকৈ তাতে হেল্প হয় ফাইন এথিক্সৰ হেৰিখনতো তাতো ইউজ কৰিব পাৰে আৰু তাৰ পিছত এই চিটিজেনছ চাৰ্টাৰ ফাইন চাৰ্টাৰ কি হয় ফাইন সেই বস্তুখিনি তাতো হ'ব পাৰে কি আমি তাতে সুশাসন বুলি এটা ৱৰ্ড ইউজ কৰো সুশাসন মানে গুড গভৰ্নেন্স তো সুশাসন ৱৰ্ডটো আমাৰ সেকেন্ড ARCত ইউজ হৈছিলে তো সেনেকুৱা কিছুমান বস্তু আপোনালোকে তাতো ইউজ কৰিব পাৰে ইয়াতো ইউজ কৰিব পাৰে ৰাইট তো ইয়াতে আমাৰ ফাৰ্ষ্ট কুৱেশ্চনটো পঢ়ি চাওঁ কোৰিলেশ্যন অফ গুড গভৰ্নেন্স উইথ ডেমক্ৰেসি has meant the dispersion of power among the governed instead of centralization of elites right first part খিনি কি কৈছে correlation of good governance with democracy right আপোনালোকে জাস্টিফাই কৰিলে গুড গভৰ্নেন্স প্ৰথমতে এইটো গুড গভৰ্নেন্স কি হয় জাস্টিফাই কৰিলে গভৰ্নেন্স আৰু গুড গভৰ্নেন্স কাক কয় right এইটো আমাৰ সেকেন্ড ARC যোনখন ৰিপৰ্ট আছে খুব ধুনীয়াকে দিয়া আছে গুড গভৰ্নেন্স মানে সুশাসন হয়
আৰু কোনে কৈছিলে এইটো আমাৰ কৌটিল্যই কৈছিলে ফাইন তো সেই ষ্টেটমেন্টটো যদি আপোনালোকে কোট কৰি দিব পাৰে ইন্ট্ৰডাকশনত ভেৰি ৱেল এণ্ড গুড আৰুতো বিশেষ একো বহুত বুজাই থকাৰ দৰকাৰেই নপৰে মানে চেক কৰি থকা মানুহজনে বুজি পাই গ'ল আপোনাক বুজি পাই কি সেকেন্ড ইয়াৰ সেটো লিখা আছে গুড গভৰ্নেন্স কি হয় সার্ভিস ডেলিভারি এফিশিয়েন্ট হ'ব লাগে ফিডব্যাক মেকানিজমটো ভাল হ'ব লাগে ফাইন যে কি পিলাৰ আছে গুড গভৰ্নেন্সৰ ফাইন একাউন্টেবিলিটি হ'ব লাগে ট্ৰান্সপাৰেন্সি হ'ব লাগে এই সকলোখিনি বস্তু যদি কৈ আপোনালোকে সাইডত এটা মডেল বনাই দিব পাৰে ন গুড গভৰ্নেন্সৰ এটা হাব এণ্ড স্পোক মডেল বনাই দিব কি একাউন্টেবিলিটি এটো ট্ৰান্সপাৰেন্সি এটো ফাইন এফিশিয়েন্সি এটো এফেক্টিভনেস এটো হয় তো খুব ধুনীয়া এটা ইমপ্ৰেশন হৈ যায় পেজখনৰ লেফট হ্যান্ড সাইডে একটা বক্স বনাই লৈ ধুনীয়াকে এটা হাব এণ্ড স্পোক মডেল বনাই দিলে তো জব ইজ ডান হয়না তাৰ পিছত আপোনালোকে কি বুজাব লাগিব কি এই কোৰিলেশনটোৰ ওপৰত অলপ কথা পাতিব লাগিব थोड़ी सी इस गुड गवर्नेंस एंड डेमोक्रेसी का जो कोरिलेशन है ना उसमें थोड़ा टिप्पणी करना पड़ेगा ठीक है तो ये गुड गवर्नेंस एंड डेमोक्रेसी पहले तो गुड गवर्नेंस जस्टिफाई कर लिया ठीक है डायग्राम बना दिया फिर डेमोक्रेसी के साथ रिलेशन बता दिया है ना और क्या बोल रहे हैं हैज मेंट द डिस्पर्शन ऑफ पावर अमंग द गवर्नड इंस्टेड ऑफ सेंट्रलाइजेशन ऑफ एलिट्स কি বুজাইছে কি যোনখিনি মানুহৰ ওপৰত হেৰি হৈ আছে হৈ এই সকলোখিনি মানুহৰ মাজত যদি পাৱাৰটো ডিস্ট্ৰিবিউট কৰি দিয়া হয় কেনেকে ভাল হ'ব মানে ওয়ান লাইনাৰ যদি মই সামাৰি কৈ আছো তেতিয়াহলে ডিসপারশন অফ পাৱাৰ ইন এ ডেমোক্ৰেসি হয়নে নহয় ডেমোক্ৰেসিত যেতিয়া পাৱাৰটো সকলোৰে হাতত দি দিয়া হয় তেতিয়া আমি কি ফিল কৰো আমি বেছি এম্পাৱাৰ্ড ফিল কৰো কি আচ্ছা আমাৰোচোন এটা পাৱাৰ আছে কি আমাৰ এলিট আমাৰ যিখিনি মানুহে আমাক আমি যোনখিনি মানুহে আমাক ৰিপ্ৰেজেন্ট কৰিব আমি সেইখিনি সেই সকলো মানুহক আমি কব পাৰো কি আমাক কি লাগে সেইখিনিয়েতো এম্পাৱাৰ্ড হল হয়নে নহয় সেই কুৱেশ্যনটোত এইটোৱে সোধা হৈছে কি যোনখিনি মানুহ যোনসকল মানুহ গভৰ্ণড হয় মানে মই আৰু আপোনালোকৰ নিচিনা মানুহ তেওঁলোকৰ মানুহৰ মাজত যদি পাৱাৰটো দি দিয়া হয় ফাইন তো তেতিয়া চেন্ট্ৰেলাইজেশ্যন অফ এলিট ফাইন পাৱাৰ যোনটো আমাৰ হেৰি হ'ব পাৱাৰ যোনটো আমাৰ কলম হয় সেইটো ওপৰ ফালে ষ্ট্ৰং নহয় যদি তলৰ ফালে ষ্ট্ৰং হয় কিমান এটা ভাল হ'ব ফাইন তো সেই বস্তুটো ইয়াতে জাস্টিফাই কৰিব লাগে আৰু কমেন্ট কৰা মানে কি হয় আপুনি বিশ্লেষণ কৰক কি আপুনি কি ভাবে হেতুৰ বিষয়ে আৰু হিন্দীত কব হলে इस पे थोड़ा टिप्पणी करो कि तुमको क्या लगता है कि ये क्या है ठीक है और ये है 15 नंबर का क्वेश्चन तो इस पे ना काफी टिप्पणी करना पड़ेगा 4 पेजेस होंगे है ना तो मिनिमम 3 पेजेस तो आप लिखोगे ही है ना तो पार्ट আপোনালোকে খুলিব লাগিব 15 মাৰ্কৰ কুৱেশ্যনত যিমান কিটা পাৰ্ট খুলিব পাৰে সিমান ভাল ওকে Next to কি হয় e-governance transforms not only the ways in which public services are delivered but also the fundamental relationship between the governed and the citizen right e-governance কি হয় first আপোনালোকে হেতু জাস্টিফাই কৰিলে ফাইন e-governance কি কি স্কিম চলি আছে ফাইন e-governance কেনেকে গভৰ্নেন্সৰ ওপৰত এটা মানে এটা আপাৰ লেভেল হয় ফাইন গভৰ্নেন্সত এইখিনি হৈ আছে e-governance কৰোতে কোনখিনি বস্তু ইজি হৈ যায় সেই ডিফাৰেন্সটো আপোনালোকে দাঙি ধৰিব লাগিব ফাইন আৰু হেতু বিগিনিং অফ দা আনসাৰতে হ'ব লাগিব কি e-governance আৰু গভৰ্নেন্সৰ মাজত অলপ ডিফাৰেন্সটো দাঙি ধৰিলে আপোনালোকে transforms not only the ways in which public services are delivered fine তো এই ট্ৰান্সফৰ্ম ওয়ার্ডটো ইয়াতে দিয়াই আছে তো সেই যোনটো দাঙি ধৰাৰ কথা কৈছো খুব সঠিককে দাঙি ধৰিব লাগিব আচ্ছা গভৰ্নেন্স মানে এইটো আছিলে কিন্তু e-governance কিন্তু এইখিনি বস্তু ইমপ্ৰুভ কৰাত হেল্প কৰিছে কি হৈছে সার্ভিস ডেলিভারি ফাস্টার হৈছে ফিডব্যাক লুপ মেকানিজম ফাস্টার হৈছে সুইফটাৰ হৈছে আৰু মিডলম্যান সেন্ট্রিক ইকনমিটো যে আছিলে আমাৰ যে ফৰ্ম বিলাক ফিল আপ কৰোতে আমি ব্ৰিক এণ্ড মৰ্টাৰ মডেল ইউজ কৰিছিলো হাতে পেনে দি ফিল আপ কৰিছিলো এতিয়া ডিজিটেলাইজেশ্যন হতে কি লাভ হৈছে আমি সেইখিনি অনলাইন ফিল আপ কৰিব পাৰো তো আমাৰ যোনটো মিডলম্যান ট্ৰানজেকশন আছিলে সেই বস্তুখিনি নোহোৱা হৈছে ফাইন তো সেই ট্ৰান্সফৰমেশ্যনত আপোনালোকে পজিটিভ খিনিও লিখিব লাগিব আৰু কিছুমান নেগেটিভো লিখিব লাগিব এইটো এটা ক্যাচ হয় ফাইন এতিয়া আপোনালোকৰ এটা এফাৰ্মেটিভ সেন্টেন্স কোৱা হয় ন e-governance transforms not only the ways in which public services are delivered but also the fundamental relationship between the government and the citizen আমি অকল ওয়ান সাইডেডলি ভাবো আচ্ছা গভৰ্নেন্স আছিলে গভৰ্নেন্স হওঁতে এইটো চেঞ্জ হৈ গল ফাস্টাৰ হৈ গল কুইকাৰ হৈ গল আমি ইজিলি এক্সেসিবল হৈ গলো হয় নে নহয় লাষ্ট মাইল কানেক্টিভিটি হৈ গল ইজেন্ট ইট কিন্তু এটা বস্তু পাহৰি যাওঁ ইয়াৰে এটা অপোজিট সাইডো খুলিব পাৰি আদাৰ সাইড অফ দি কইন কি আমি কিছুমান বস্তু নেগেটিভো মেনশন কৰিব পাৰো আৰু সেই সকলোখিনিৰ কাৰণে কি কৰিব লগা উচিত আছে সেইখিনি লিখি লৈ পেলাই আনসাৰটো কনক্লুড কৰিব পাৰো তেতিয়া কি হৈ যায় কি অলৰেডি আপুনি তিনটা পাৰ্ট খুলি দিলে
পজিটিভটো ক'লে যোনটো ষ্টেটমেণ্টটো আছিলে সেইটো জাষ্টিফাই কৰিলে অলপমান নেগেটিভো ক'লে ছেকেণ্ড পাৰ্ট কি কৰিব লাগে সেইটোও ক'লে তিনিটা পাৰ্টটো আপোনালোকে দেখা দেখিকে খুলি আছে that makes you more eligible for more marks है ना okay next APSC 2022 কি সুধিছিলে critically assess the role of Mann Ki Baat program of Prime Minister Narendra Modi in fine তো প্ৰথমতেতো মন কি বাত প্ৰগ্ৰামটো কি হয় আপোনালোকে অলপমান কৈ দিলে ফাইন অলপ বুজাই দিলে অলপমান এক পেৰাগ্ৰাফ লিখিলে বা 3-4 পইণ্টছ ইউ সেড কি কেনেকুৱা হয় প্ৰগ্ৰামটো কি হয় কেতিয়া কেতিয়া টেলিকাষ্ট হয় all those things you said তাৰপিছত ইয়াতে আৰম্ভণিতে কৈছে ক্ৰিটিকেলি এনালাইজ আকৌ এটা বস্তু কৈ আছো কি ক্ৰিটিকেলি এনালাইজ ডাজ নট মিন কি আপোনালোকে গোটেই আনসাৰটো একদম এক্সটেন্ডেড উইথ ক্ৰিটিকেলি এনালাইজ কৰি দিয়ক এটা এটোৱে এটো বুজাই কি এনুমাৰেট দ্য থিংছ you know about this program or about this scheme in a detailed manner say some negative and also tell a way in which it can be done in a better way fine that have to be kept in mind যদিও critically and access কৰা বুলি কৈ দিয়ে that does not mean কি আপুনি extended way criticize কৰি গৈয়ে আছে that does not mean that okay তো কি কৈছে role of Mann Ki Baat program আমি অলপ লিখিলো কি জানো তাৰ পিছত of Prime Minister Narendra Modi in प्रथम की কৈছে educating कैसे educate हो रहा है वो बताएंगे पहले फिर guiding and motivating fellow Indians second part वो बोलेंगे to work for social change and national development ইয়াতে দেখা দেখি কৈয়ে এটা পার্ট হৈ গল কি মন কি বাত প্রোগ্রামটো কি হয় ফার্স্ট পার্ট है ना educating second part guiding and motivating third part है ना for social change fourth part and national development 5 part right তো প্ৰত্যেকটোৰ আন্ডাৰতো যদি আপোনালোকে দুটা তিনটাকে পইণ্ট লিখিব পাৰিছে খুব ধুনীয়াকে ব্ৰেকআপ কৰি দিলে গোটেই কোৱেশ্চনটোৰ হয়নে নহয় that makes it easier for you to again what score more marks okay fine instead of providing shelter from market failures and other vicissitudes of life the welfare states today seek to make their citizens more instead of providing কি কৈছে instead of providing shelter from market failures and other vicissitudes of life প্ৰথমতেতো এই ষ্টেটমেন্টটো জাস্টিফাই কৰিলে है ना এই ষ্টেটমেন্টটো জাস্টিফাই কৰি আপোনালোকে ব্ৰেকআপ কৰি ল'ব ইমানখিনিলৈকে ষ্টেটমেন্টটো চাব পঢ়িব ষ্টেটমেন্টটো সেই ষ্টেটমেন্টটো জাস্টিফাই কৰিবৰ কাৰণে মই কি জানো সেইখিনি বস্তু আপোনালোকে right make it a part of your answer okay next key the welfare states today seek to make their citizens more competitive fine আগৰ দিনত কম আছিলে আজি বেছি আছে সেই বস্তুটো ডিটেইল কে কব বিচাৰি আছে তো সেই বস্তুটো আপোনালোকে মেনশন কৰিব লাগিব সেই যে ডিফাৰেন্সটো হৈ আছে right তাৰ পিছত more competitive responsive and proactive 3 words তিনটা ওয়ার্ডত তো ভাঙি লৈ পেলাই আনসাৰটো লিখিবই লাগিব হয়নে নহয় তো এতিয়ালৈকে ফার্স্ট পার্ট সেকেন্ড পার্ট থার্ড ফোর্থ এন্ড ফিফথ পার্ট 5 পার্টস ফাইন আৰু আগলৈকে কি কৰিব লাগে সেইটো যদি এড কৰি দিয়ে 6 পার্ট খুব ধুনীয়াকে 6টা ভাগত গোটেই আনসাৰটো ডিস্ট্ৰিবিউট হৈ গল isn't it next is a new century is not going to be new at all if we offer only charity that palliative to satisfy the conscience and keep the old system of haves and have-nots quietly contained. Fine. Discuss with suitable illustration. A new century is not going to be new at all if we offer only charity. Fine. So, a charity loge statement to heck korok. Fine. আৰু এই ষ্টেটমেন্টটো জাস্টিফাই কৰক কি কিয় এটা নিউ সেঞ্চুৰী বৰ্ণ নহব যদি আমি অকল ডোল সিস্টেমটো ফলো কৰো ফাইন আমি কি সিস্টেম ফলো কৰিব লাগে যোনটো আমাৰ এতিয়া সেন্সাৰে আমাক সাজেষ্ট কৰি গৈছিলে হয়নে নহয় কি আমি কি চইচ এনহেন্স কৰাত বেছি হেৰি কৰিব লাগে সেই প্ৰসেসটোত বেছি আমি এফৰ্ট দিব লাগে কি আমাৰ ফ্ৰীডম অফ চইচ ফ্ৰীডম অফ অপৰচুনিটিজ আৰু কেপাচিটি ডেভেলপমেন্ট ইজন্ট ইট তো সেই প্ৰসেসটোত আমি বেছি এফৰ্ট দিব লাগে ডোল সিস্টেমটোত যদি বেছি এফৰ্ট দিওঁ তো চেৰিটি কিমান দিনলৈকে কৰিব পৰা উচিত চেৰিটি চিৰজীৱনৰ কাৰণে কৰি থকা এটা প্ৰসেস নহয় সেই বস্তুটো এই নতুন এৰাটোত মানুহসকলে বুজি গৈছে তো সেই বিষয়ে অলপ এমফেসাইজ কৰি লিখিব লাগিব so here if you can write about Amartya Sen sir fine or you can write about Dworkin he is a political philosopher fine so you can write about Rawls fine তো সিহঁতৰ সকলোৰে যোনখিনি socialist ideas আছিলে তো সেইখিনি proactively যদি আপোনালোকে লিখিব পাৰে খুব ধুনীয়া এটা ইমপ্ৰেশন পৰিব কিন্তু ইমান নাজানিলেও যদি এটলিষ্ট ইউ কেন ৰাইট এবাউট Amartya Sen sir ফাইন দ্য কেপাচিটি বিল্ডিং যোনটো এপ্ৰোচ হয় এইটো বিষয়ে আপোনালোকৰ যদি মনত থাকে আনসাৰটো খুব ধুনীয়াকে হৈ গ'লহেঁতেন হয়নে নহয়
কি হেৰি century is not going to be new at all if we offer only charity এইখিনি explanation হৈ যাব that palliative to satisfy the conscience and keep the old system of haves and have not quietly contained haves and have not ক'ৰ পৰা আহিছিলে আমাৰ এইটো কাৰ্ল মাৰ্কসৰ কনসেপ্ট হয় হেনে নহয় বৰ্গিয়াছ এণ্ড প্লৰিটেৰিয়েট তো হ্যাভছ এণ্ড হ্যাভ নটছ হ্যাভ মানে কি যাৰ টকা পইচা আছে হ্যাভ নটছ মানে যাৰ নাই তো সেই বস্তুটো যদি মেইনটেইন হৈ থাকে আৰু হ্যাভ নটছ খিনিয়ে যদি অপৰচুনিটি নাপায়ে গ্ৰ' কৰিবৰ কাৰণে সেইটো কেনেকে ডেভেলপমেণ্ট হ'ব সেইটোতো এটা ডল চিষ্টেমতে চলি থাকিব সদায় কেপাচিটি ইম্প্ৰুভমেণ্টৰটো কথাই নহ'ব আৰু তেনেকে কি কৈছে এখন নতুন এৰাৰ এটা নতুন প্ৰজন্মৰ সৃষ্টি হোৱা খুবেই কঠিন কথা হয় হয়নে সেই বস্তুটোৱে আমি ডিসকাস কৰিব লাগিব এটা সুইটেবল ইলাষ্ট্ৰেচন কৈ দিছে তো ইয়াতে ইউ কেন এটা আপোনালোকে ডায়াগ্ৰাম বনাব পাৰিম হয়নে কাৰ্ল মাৰ্কসৰ থিওৰিটো আপোনালোকে যদি অকমানো জানে হয় কাৰ্ল মাৰ্কসৰ থিওৰি বিলাক আপোনালোকে এথিক্সৰ পেপাৰত অলপ পঢ়িব লাগিব জন ৰলছৰ কনসেপ্ট পঢ়িব লাগিব জাষ্টিছৰ ফাইন তো সেইখিনি বস্তু আপোনালোকে যেতিয়া জিএছ এথিক্সৰ পেপাৰখনত পঢ়িব নহয় তেতিয়া আপোনালোকে সেইখিনি বস্তু অকমান ইয়াতো লিখিব পাৰিব ফাইন কি ইকুৱেলিটি অফ ৰিসোৰ্সেস ডৱৰ্কিনৰ আছিলে ফাইন তাৰ পিছত আমাৰ যোনটো আমাৰ্ত্য সেন ছাৰৰ যোনটো কেপাচিটি বিল্ডিং হেৰি আছিলে এফৰ্ট আছিলে সেইটো ইয়াতে লিখিব পাৰিব তো কানেক্ট কৰি দুখন জিএছ পেপাৰ লিখিব পাৰিলে এই গভৰ্নেন্সটো আৰু এথিক্সৰ পাৰ্টৰ যোনখিনি আপোনালোকৰ ফিলচফাৰ পাৰ্ট হয় ন সেইখিনি লিখিব পাৰিলে খুব এটা ধুনীয়া ইমপ্ৰেছন অ'কে ইয়াতে এবাৰ মাজতে কৈ দিওঁ কি আমাৰ এপ্ৰিলৰ 2 তাৰিখৰ পৰা যোনটো আমাৰ যোনটো এডভান্স কোৰ্স ফৰ মেইনছ হয় যোনটো সকলোখিনি জিএছ 1 2 3 এণ্ড 3 4 এণ্ড 5 আৰু আমাৰ এছেখনো ইনক্লুডেড থাকিব য'ত আপোনালোকে অফলাইন আৰু অনলাইন দুইটাই কোৰ্স পাৰচেজ কৰিব পাৰে আৰু আপোনালোকে যদি বিচাৰে কিছুমান সেক্টৰেলো আমাৰ কিছুমান কোৰ্স আছে যেনেকৈ কি আমাৰ GS4 ৰ কাৰণে আছে GS5 ৰ কাৰণে আছে অকল যদি আপোনালোকে টেষ্ট সিৰিজো সাধনা মেইনছৰ টেষ্ট সিৰিজটো পাৰচেজ কৰিব বিচাৰে ইউ আৰ মোষ্ট ওয়েলকাম টু ডু ইট তো ইয়াতে প্ৰাইচটো লিখা আছে এণ্ড ইউ কেন কণ্টেক্ট ইন আৱাৰ অফিচ ফোন নম্বৰ ফাইন অৰ ইউ কেন লগ ইন টু আৱাৰ এপ অফ লুচিড আইএছ ফাইন তো নেক্সট আমাৰ কি হয় Next কি হয় development process and development industry right role of NGOs self-help groups and associations donors charities institutionals and other stakeholders pressure groups and formal informal associations and their role in the polity role of civil services in the democracy fine so ইয়াতে মই আপোনালোকৰ এফৰ্টটো অলপ ইজি কৰি দিছো role of civil services in a democracy এইটো আপোনালোকৰ এথিক্সৰ পেপাৰৰো পাৰ্ট হয় ফাইন তো সেইখিনি ব্ৰডলি তাতে আপোনালোকে অলপ এথিক্যাল এসপেক্টটো পাব কি মৰেল কেনেকে হয় ইমোশনাল ইন্টেলিজেন্স কি হয় এজন সিভিল সার্ভেন্ট কি হ'ব লাগে প্ৰঅ্যাক্টিভ হ'ব লাগে কুইক অন ডিসিশন মেকিং হ'ব লাগে সেইখিনি বস্তু পাব কিন্তু ইয়াতে কি পাব ন আপোনালোকে অলপমান কোড অফ কন্ডাক্ট যিখিনি আছে সিভিল সার্ভেন্টৰ সেইখিনি বিষয়ে অলপমান জানিব লাগিব ফাইন মই একদম কোৱা নাই কি আপোনালোকে বহুত লুচিডকে জানিব লাগিব অলপ আইডিয়া থাকিব লাগিব কি এজন সিভিল সার্ভেন্টৰ পাৱাৰ্স কি হয় তেওঁ কি কৰিব পাৰে সেইখিনি আইডিয়া অলপ থাকিব লাগিব আৰু কি আছে এই পাৰ্টটোত ৰোল অফ এনজিঅ'ছ ফাইন এনজিঅ'ছ কি আছে এনভাইৰনমেন্টেল এনজিঅ'ছ কি আছে সোশ্যাল এনজিঅ'ছ কি আছে ফাইন আৰু এনজিঅ'ছ বিলাকে কোনটো এনজিঅ'ই কি কৰি আছে আৰণ্যক বুলি এটা আছে নেচাৰ্ছ বেকন বুলি আছে হয়নে নহয় তো আমাৰ এইখিনি সকলো এনজিঅ'ই ক'ত কি কৰি আছে এইখিনি বস্তু অলপ আইডিয়া থাকিব লাগিব অ'কে ফাইন আৰু সেলফ হেল্প গ্ৰুপছ কিছুমান আছে সেলফ হেল্প গ্ৰুপ কিছুমান আছে সেইখিনি সকলেও আপোনালোকে জানিব লাগিব যেনেকৈ কি লিডাত পাপাৰটো কেনেকৈ ষ্টাৰ্ট হৈছিলে এটা এলা ভাতৰ এটা সেৱা বুলি অৰ্গেনাইজেশ্যন আছে এনেকৈ কিছুমান ৰিভলিউচনাৰী যোনখিনি ওমেন চেন্ট্ৰিক সেলফ হেল্প গ্ৰুপছ হ'ল বা এনজিঅ'ছ হ'ল ফাইন বা ৰিভলিউচনাৰী কোনোবা এছামিজ ছ'চাইটিৰ ওমেন হ'ল বা মেন হ'ল যোনে সাপোজ গড় সংৰক্ষণৰ কাৰণে বা হেৰি কাৰণে কি বুলি কয় পিগাৰী ফাৰ্মিঙৰ কাৰণে ফাইন এনেকুৱা সকলো বস্তুত এফৰ্ট কৰি আছে আৰু সেইটো প্ৰগ্ৰেছ হৈ আছে সেনেকুৱা কেছ ষ্টাডিজ বিলাক আপোনালোকে এটা মানে শ্বীটত লিখি বা এটা কম্পাইলেশ্যনত অলপ আইডিয়া থাকিব লাগিব যাতে আপোনালোকে পটককে এক্সামত সেইটো হেৰি কৰিব পাৰে ডিসপ্লে কৰিব পাৰে কি আচ্ছা মই এইটো কেছ ষ্টাডিৰ কথা জানো ফাইন তো এইটো এজন মানুহে এইটো কৰিছে বুলি তো এই টপিকটোত ব্ৰডলি সেইটোৱেই চাব লাগিব কি আপোনালোকে কেছ ষ্টাডিজ খিনি জানিব লাগিব কি বেলেগ অসমৰ প্ৰথমে কেছ ষ্টাডিজ খিনি জানিব লাগিব নেশ্যনেল লেভেল কিছুমান কেছ ষ্টাডিজ জানিব লাগিব আৰু কিছুমান ষ্টেটৰ ন পাৰ্টিকুলাৰ কিছুমান কেছ ষ্টাডি থাকে ফাইন যেনেকে কি আপোনালোকৰ কেৰেলাত ৱাটাৰ লেভেলৰ তলত হেৰি হয় পেডি ফাৰ্মিং হয় ফাইন তো সেইটো আমাৰ অসমত কৰিব পাৰি নেকি ফাইন সেনেকুৱা কিছুমান বস্তু আপোনালোকে অলপ আইডিয়া থাকিব লাগিব কি ক'বাত কিবা ভাল হৈ আছে নেকি জম্মু কাশ্মীৰত চেফ্ৰন খেতি ভাল হৈ আছে তো সেইটো বস্তু ক'বাত কিবা ইমপ্লিমেণ্ট কৰিব পাৰি নেকি ডাবলিং ফাৰ্মাৰ্ছ ইনকাম কৰিব পাৰি নেকি সেইখিনি বস্তু সকলোখিনি কেছ ষ্টাডিজত আহে তো অলপ আইডিয়া থাকিব লাগিব সেইখিনি ফাইন
ইয়াতে কুৱেশ্যনটো চাওঁ, ডিছকাছ দ্য ৰোল অফ চিভিল ছ'চাইটি এজ দ্য গাৰ্জিয়ান অফ হিউমেন ৰাইটছ এণ্ড অব্লিগেশ্যনছ, ৰাইট? তো চিভিল ছ'চাইটি বুলি ক'লে কি হয়? চিভিল ছ'চাইটি বুলি ক'লে চিম্পল কথাত কৈছোঁ, আপোনাৰ আৰু মোৰ নিচিনা। Okay, so we are a part of the civil society, right? NGOs are a part of the civil, self-help groups are part of civil society. Okay, so কি কৈছে সিহঁতৰ ৰোল কি হয় সুধিছে, right? তো আপোনালোকে যদি বহুত কমপ্লেক্স কে নাজানে, আপোনালোকে ঘৰৰ ওচৰৰ এটা সংগঠনৰ কথাই ভাবিব পাৰে কি সেই সংগঠনটোৱে social economic developmentsৰ কাৰণে কি কৰি আছে, political developmentsৰ কাৰণে কি কৰি আছে, economic developmentsৰ কাৰণে কি কৰি আছে, সেনেকুৱা এটা যদি broad understanding থাকে, খুব ধুনীয়াকে এই কুৱেশ্যনটো এড্ৰেছ কৰিব পাৰিব, isn't it? As the guardian of human rights and obligations, এই কুৱেশ্যনটোত ফাৰ্ষ্ট পাৰ্টটো আপোনালোকে এইখিনি এড্ৰেছ কৰিলে, ছেকেণ্ড পাৰ্টটো হিউমেন ৰাইটছ এণ্ড অব্লিগেশ্যন, তিনিটা পাৰ্টটো আপুনি এই কুৱেশ্যনটোতেই খুলি আছে, হয় নে নহয়? এণ্ড 150 words, 3 parts you are opening in the main body of the question, and what is a civil society you are explaining in your introduction, right? And if you want to open one more part in the answer, the fourth part, you can talk about what more can be done, right? Charita part হৈ গ'ল, 10 marks for answer হয়, this will be more than enough. Okay, fine. Next question is, discuss the role of civil service in realizing true objectives of a democracy, right? Role of civil service explain কৰিলে, fine. First thing, role of civil service explain কৰিলে, তাৰ পিছত civil service in true objectives of a democracy, সেই linkage টো বুজালে, right? That linkage, that becomes the second part of the answer, fine. That substantiate your arguments in light of functioning of Indian civil service, fine. Third part to খুলিলে, তো এই বস্তুটো that substantiate your arguments in the light of functioning of the Indian civil services, তো এইটো যোনটো পাৰ্ট হয় ন, সেইটোৱে আপোনালোকে ব্ৰেক ডাউন কৰিব পাৰিব, ফাইন। আপোনালোকে ছ'চিয়েল পলিটিকেল ইকনমিকেলকে ব্ৰেক ডাউন কৰক, নহ'লে এডমিনিষ্ট্ৰেটিভ হেৰিবিলাক, এডমিনিষ্ট্ৰেটিভ যোনখিনি হেৰি থাকে মানে ডুৱেবলছ খিনি থাকে, সেইখিনিৰ বেচিছত আপোনালোকে ব্ৰেকআপ কৰক। তো সেই আনচাৰটো ন এটা পাৰ্ট যেতিয়া এড্ৰেছ কৰি আছে, এই পাৰ্টটো এড্ৰেছ কৰি আছে, মনতে ভাবি ল'ব এই পাৰ্টটো মই এড্ৰেছ কৰিম আৰু ডিষ্ট্ৰিবিউট কৰি কৰি এড্ৰেছ কৰিম, যাতে এটা পাৰ্টটো এৰা নাযায়, ফাইন। ব্ৰডলি তিনিটা পাৰ্ট এড্ৰেছ কৰিলো আৰু ছেকেণ্ড পাৰ্টটো ভাঙি ভাঙি এড্ৰেছ কৰিম, অ'কে, ফাইন। নেক্সটটো কি হয়, 2022 যোনটো কুৱেশ্যন আহিছিলে, ডিছকাছ দ্য মেজাৰ্ছ ফৰ মেকিং চিভিল চাৰ্ভিচেছ ইন ইণ্ডিয়া মোৰ এফিচিয়েণ্ট, ঠিক আছে। এফিচিয়েণ্ট ফাৰ্ষ্ট কিৱৰ্ড হয়, ৰেছপন্সিভ ছেকেণ্ড কিৱৰ্ড হয়, to the need of the public in the light of the, fine, in the light of the rapidly changing, fine. So A is a connecting statement to efficient responsive to the needs of the public in the light of the rapidly changing. Rapidly क्या change हो रहा है, क्या चेंज हो रहा है, वो तो बोला जा रहा है ना क्वेश्चन में, हमको बताना पड़ेगा ना कि क्या चेंज हो रहा है, तो वो हम बताएंगे आंसर में, ठीक है। सोशल पॉलिटिकल इकोनॉमिकल तीन कीवर्ड तो इसी में हो गए, मतलब अपने तरफ से मेहनत नहीं करनी पड़ रही है, बोला जा रहा है कि टुकड़ों में बांट बांट के लिखो कि सोशल पॉलिटिकल इकोनॉमिक बेलेग बेलेग के लिखक, फाइन। और ए रिलेशन टू एस्टाब्लिश करक कि पब्लिक इन द लाइट ऑफ रैपिडली चेंजिंग सोशल इकोनॉमिक पॉलिटिकल, तो ये रिलेशनशिप एस्टाब्लिश करो और ये 1, 2 एंड 3 ये एक्सप्लेन करो, फाइन। और पहला पार्ट तो तुम खुद अपने तरफ से जस्टिफाई करोगे कि मेजर्स ऑफ मेकिंग सिविल सर्विसेज इन इंडिया मोर एफिशिएंट कैसे हैं, ठीक है, ओके, ফাইন। তো এইটোৰ বিষয়ে আমি অলপ আগতে ডিছকাছ কৰিছিলো কি আমাৰ GS-5 অকল আসাম চেন্ট্ৰিক যোনটো পাৰ্ট হয়, তো সেইটোৰ কাৰণে আমাৰ এটা স্পেচিয়েল কোৰ্চ লঞ্চ হ'ব, য'ত আমাৰ আসাম পলিটি, হিষ্ট্ৰী, কালচাৰ, ইকনমি, জিঅ'গ্ৰাফী সকলোখিনি কভাৰ কৰা হ'ব, ফাইন। তো আপোনালোকে এই নাম্বাৰটোত কল কৰিব পাৰে, অৰ ইউ কেন অলছ' লগ ইন টু study.lucent.com, ফাইন, এণ্ড ইউ কেন এক্সেছ দিছ কোৰ্চ। আমাৰ ক্লাছেছখিনি 22 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব, আৰু আপোনালোকে ইউ কেন কণ্টেক্ট আৱাৰ অফিচ এণ্ড ৰাইট। Now, neighborhood এই পাৰ্টটো আমাৰ আইৰ পাৰ্ট, মই কোৰ্চৰ পৰাই যাম, বুকছ এতিয়ালৈকে আপোনালোকে যিখিনি বস্তু ডিছকাছ কৰিলে ন, যদি গম পাইছে যে কাৰেণ্ট এফেয়াৰ্ছটো বহুত ইম্পৰ্টেণ্ট, সেইটো কাৰণে বুক চ'ৰ্চটো লগত আমাৰ লক্ষ্মীকান্তৰ আপোনালোকে দুখন কিতাপ পঢ়িব পাৰে, এখন হ'ল পলিটিখন, ছেকেণ্ডখন গভাৰ্নেন্সখন। গভাৰ্নেন্সৰ কাৰণে বেলেগ কিতাপো ল'ব পাৰে, তিনি বুকছ ৱৰ্ক। ত' লক্ষ্মীকান্তৰ দুখন কিতাপ, পলিটিখন, গভাৰ্নেন্স। আৰু গভাৰ্নেন্সৰ ক্ষেত্ৰত আমাৰ ছেকেণ্ড ইয়াৰ চিৰিজ যদি চামাৰি চাই চামাৰি চাব পাৰে, অনলাইন বহুত এভেইলেবল আছে, ছেকেণ্ড ইয়াৰ চি পাৰ্টটো চাব পাৰে। ত' ইয়াৰ পৰা অলমষ্ট হৈয়ে যায়, লগতে ৰিচেণ্ট গভৰ্ণমেণ্ট স্কিম, ঠিক আছে। আৰু নেক্সট ছ'চিয়েল জাষ্টিছ যিটো পাৰ্ট আছে নহয়, আপোনালোকৰ যিখিনি NCERT আছে, that will suffice, ইয়াৰ এক্সট্ৰা আৰু একো দৰকাৰ নহয়, ঠিক আছে।
আৰু থাকিলে IR part. Now IR part is dynamic. আছে তো IR ৰ কাৰণে কিতাপ বহুত আছে, কোনোবা এখন কিতাপ ল'লে হ'ল, বাট লাইন বাই লাইন পঢ়ি লাভ নাই। যিখিনি কাৰেণ্টত আছে বা যিকেইটা জেনেৰেলি কুৱেশ্যন বেছিকে সেইখিনি পাৰ্ট, আৰু লগতে কাৰেণ্টত থকাখিনি আমি এক্সট্ৰাকে পঢ়িব লাগিব। IR ৰ কাৰণে যিকোনো বুক কিং পঢ়িব পাৰে, খান্না পঢ়িব পাৰে, যিকোনো এখন কিতাপ ল'লে হ'ল IR ৰ কাৰণে। বা বহুতে ইগনো প্ৰিফাৰ কৰে, তো ইগনো কিতাপখিনিও চাব পাৰে বেছিক পাৰ্টৰ কাৰণে, বাট বহুত ডিটেইলছ যাবৰ কাৰণে এতিয়া সময় নাই। ঠিক আছে, নাও এইটো অলৰেডি ডিছকাছ কৰিলো। ইন কিপিং উইথ নেইবাৰহুড ফাৰ্ষ্ট পলিচি, ইণ্ডিয়া ডিজায়াৰ্ছ নৰ্মেল নেইবাৰলি ৰিলেশ্যনছ উইথ পাকিস্তান। কমেণ্ট। তো ফাৰ্ষ্টতে নেইবাৰহুড ফাৰ্ষ্ট পলিচি আমাৰ ষ্টাৰ্ট কেতিয়া হৈছিলে, ঠিক আছে, সেইখিনি বস্তু। দেন নতুন গভৰ্ণমেণ্ট আহোঁতে 2014ত আমাৰ যিমানখিনি আমাৰ বাউণ্ডাৰী ষ্টেটছ আছে, নেইবাৰ চবকে ইনভাইট কৰিছিলে ভোট টেকিঙত। সেই পাৰ্টটো আপুনি ইণ্ট্ৰত লিখিব পাৰে। দেন অলৰেডি মই কানেক্ট কৰাইছিলোঁ যে অকণ আগতে যে কাৰেণ্ট এফেয়াৰ্ছ লগত কেনেকৈ এইটো বস্তু সংগতি ৰাখি আহিছিলে। নেক্সট টু এগেইন, এজ ক্ল'জ নেইবাৰ্ছ ইণ্ডিয়া এণ্ড নেপাল শ্বেয়াৰ ইউনিক টাইপছ অফ ফ্ৰেণ্ডশ্বিপ এণ্ড কোঅপাৰেশ্যন। চিমিলাৰলি অলৰেডি ডিছকাছ কৰিছিলোঁ, ডিক'ডো কৰিছোঁ এইটো কুৱেশ্যন। ৰাইট, এগেইন ইটছ এ কাৰেণ্ট এফেয়াৰ্ছ বেছড কুৱেশ্যন। ঠিক আছে, তো হয়, ৰিচেণ্ট যিখিনি হেপেনিংছ আছে নোট ডাউন কৰি থোৱা ক'ৰবাত, তাৰ পৰা সহায় হয় লিখিবৰ কাৰণে। Next to, at the center of India's development agenda in Myanmar lies connectivity. Do you agree with the statement elicited with vital reasons in support of your answer? আমাৰ যিখিনি IR ৰ ইনিচিয়েটিভ আছে, আমাৰ নৰ্থ ইষ্টত ফ'কাছড এক্ট ইষ্ট পলিচি আণ্ডাৰত, ৰিচেণ্টলি ম্যানমাৰৰ যিকেইটা পৰ্ট আছে, লেটছ আই অলৰেডি নো যে ওৱান ইজ কালাজান মাল্টিমডেল পৰ্ট। তো কালাজানৰ ওপৰত কালাজান প্ৰজেক্ট, অ'কে, পৰ্ট কোনটো হয়, চিটুৱে পৰ্ট আছে, চিটুৱে পৰ্ট আছে, ৰাইট। তো ইয়াত ডেফিনেটলি যদি মেপখন আঁকে, মেপত দেখাই দিয়ে, তাত আপোনালোকে 𝐂𝐿 পৰ্টটো দেখাই দিব পাৰে, 𝐂𝐿 পৰ্ট। ঠিক আছে, তো এইখিনি আপোনালোকৰ 𝐂𝐿টো আপোনাৰ অকণ ছাবচিডাৰী পইণ্ট হৈ গ'ল, মেইন পইণ্ট নহয়। তো কানেক্টিভিটি, ঠিক আছে। নাও হাউ কাম কানেক্টিভিটি, কেনেকৈ হ'ব? যদি আপোনালোকে নিউজ ফ'ল' কৰিছে, এইবছৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট আছিল, ৰাইট। The North East is now connected with মানে South East Asia will be connected via railway line. তো ৰেলৱে থ্ৰু দি নতুনকৈ আপোনাৰ কিছুমান কানেকশ্যন কৰি আছে, ঠিক আছে, ম্যানমাৰৰ পৰা মণিপুৰ। অ'কে, তো ইয়াতে আপোনাৰ বস্তুখিনি ইয়াত কি কি আহিব, যে কানেক্টিভিটি, কালাজান মাল্টিমডেল প্ৰজেক্ট, তাৰ পৰা কেনেকৈ আহিব, ক'ৰ পৰা মিজোৰামৰ ক'ত আহিব, তাৰ পৰা কেনেকৈ যাব, অসমলৈ কেনেকৈ কানেক্ট হ'ব, এইখিনি দেখাই দিব লাগিব। তো ইয়াতে মেপটো আহিয়ে যাব, মেপ শুড বি দিয়াৰ। ট্ৰিবুনত এইটো ইয়াৰে ওপৰত আহিছিলে, ট্ৰিবুন এডিটৰিয়েল। তো ইট ৱাজ ইম্পৰ্টেণ্ট, এইটোৱে কালাজান ইজ ইম্পৰ্টেণ্ট। কানেক্টিভিটিৰ ক্ষেত্ৰত আমাৰ আৰু বেলেগ কি কি আছে, ঠিক আছে, যে ট্ৰাইলেটাৰেল হাইৱে আছে, যে তাৰে কাম চলি আছে, এটচেট্ৰা, এই গোটেইবোৰ বস্তু ইয়াত ইনক্লুড হৈ যাব। অ'কে, তো ফাৰ্ষ্টতে ডিফাইন দ্য ষ্টেটমেণ্ট, ৱাই এট দ্য চেণ্টাৰ অফ ইণ্ডিয়াছ ডেভেলপমেণ্ট এজেণ্ডা ম্যানমাৰ লাইজ কানেক্টিভিটি, ৱাই কানেক্টিভিটি, আৰু কি কি আছে, কালাজান প্ৰজেক্ট আছে, ট্ৰাইলেটাৰেল হাইৱে আছে, ৰেলৱে প্ৰজেক্ট চলি আছে, এটচেট্ৰা। ডু ইউ এগ্ৰি উইথ দ্য ষ্টেটমেণ্ট? ইয়াত এগেইন টেক এ ডিপ্ল'মেটিক ষ্টেণ্ড, হয় যে আমাৰ connectivity is one of the most focus, মানে one of the most focus area, but it is not the only focused area. Cultural ties আছে, economic ties আছে, right, বেলেগ part সেইখিনি আহি যাব। So those should be included in the answer. Next, elucidate with suitable reasons. Now why reasons? Now here you will need the data, আৰু সেই ডাটাবোৰ আপোনাক ক'ত পাব, সেই ট্ৰিবুনৰ এডিটৰিয়েলছ তাতে পাব। কেনেকুৱা ডাটা, যে এইখিনি যে কানেক্টিভিটি হয়, আমি সাউথ ইষ্ট এছিয়াৰ লগত আমাৰ ইমান $1 বিলিয়ন বিজনেছ বাঢ়ি যাব, অসমৰ কাৰণে ইমানখিনি সহায় হ'ব, ঠিক আছে। তো দ'জ থিংছ উইল বি নিডেড। তো ডিক'ড কৰক কুৱেশ্যনটো, দেন য'ত মেপ লাগে মেপ ড্ৰ কৰক, ৰিচেণ্ট ডাটা ইনক্লুড কৰক, ইট উইল চাফাইচ। অ'কে, তো IR পাৰ্টৰ কুৱেশ্যন যিমানখিনি এতিয়ালৈকে আহিছে, মেইনলি দেখা গৈছে যে এইখিনি কাৰেণ্ট এফেয়াৰ্ছ ইনস্পায়াৰ্ড হয়, these classes. So this is a paper য'ত আপোনালোকে বহুত হাই স্ক'ৰ আনিব পাৰে, ঠিক আছে। ইয়াতে চাওক, এথিক্সৰ মেইন ফাণ্ডাটো হ'ল যে ফিলচফি পাৰ্টটো
আপোনালোকে ইন্টিগ্ৰেট কৰিব লাগে উইথ দ্য কনচেপ্টছ এণ্ড that is the most I think that is the single most toughest part of this paper. Now why toughest? Because এই কানেকশ্যনটো আপোনাৰ লগালগ নাহে, এতিয়া হাতকে হয় বুলি কোৱা হয় ন, GS1 GS2 GS3 এছেৰ পৰা এইখন অকণমান পৃথক, আপোনাৰ সেই জোনটোত আহিব সময় লাগে। So that philosophy part should be integrated with the concepts and then that concepts and the philosophy should be supported by examples. আৰু সেই পাৰ্টটোত আমি সদায় গুৰুত্ব দিওঁ। The classes will be starting from 4th April. Okay, so you can contact the authorities. Now next part to 2020 a nuclear war cannot be won and must never be fought. Nuclear war cannot be won and must never be fought. So ইয়াতে আপোনাৰ যদি কোনোবা পলিটিকেল সায়েন্টিষ্টৰ কোট আছে ইউজ কৰিব পাৰে। cannot be won. Why? The devastation যিখিনি হয়, okay, humanities কাৰণে it is not good, right? Those should come in and must never be fought. So ইণ্ডিয়াৰ যিখিনি পলিচি আছে, ৰাইট, সেইখিনি বস্তু নো ফাষ্ট ইউজ পলিচি, এইবিলাক বস্তু ইণ্টিগ্ৰেট কৰিব লাগিব এনচাৰত, কিয় এক্সপ্লেইন কৰিব লাগিব, ঠিক আছে। This Vienna Declaration is a landmark the history of human rights elucidated. চাওক ইয়াতে ওপৰত আছিলে টপিকটো নিউক্লিয়াৰ ৱাৰ, ঠিক আছে। ইয়াত ফ'কাছটো কি হয়, নট ভিয়েনা ডিক্লাৰেশ্যন, ফ'কাছটো হ'ল হিউমেন ৰাইটছ। Okay, look, there are different types of rights. Okay, legal rights আছে, fundamental rights আছে, right, natural rights আছে, then our human rights আছে. So firstly you should know what is human rights. Okay, our code for definition Lakshmikantar National Human Rights Commission যে চ্যাপ্টারটা দিয়া আছে, life, liberty, property, equality, justice concept of the human rights, ঠিক আছে। তো তাৰ পৰা আপোনালোকে এনসাৰটো ড্ৰ কৰিব। Then why it's a landmark? So last year এই কুৱেশ্যনটো মই যে কৈ আছিলো PM Bakshi, I think article 13 or article 14 আন্ডাৰ পাহৰিলো, এটা পাৰ্ট অফ ড্ৰ কৰা আছিলে। PM Bakshi আৰ্টিকেলটো তলতে এক্সপ্লেইন কৰা আছিলে what is Vienna Declaration for certain reasons. তো সেইকাৰণে PM Bakshi ইম্পৰ্টেণ্ট হৈ যায়। PM Bakshi, তো ইয়াত আমি সোর্সটো কি পাই গ'লো, এটা ইয়েস IR কোৱেশ্যন হয়, বাট PM Bakshi এটা সোর্স হয় তাৰ পৰা। নেক্সট ইণ্ডিয়া এণ্ড USA are natural allies, discuss the strategic reason of India's closeness to the USA 15 নম্বৰৰ কাৰণে। Now you must first define in the intro part why natural allies. USA is the oldest democracy, India is the largest democracy. So তাৰ পৰা আমাৰ বস্তুখিনি আনিব লাগিব, সিমিলাৰিটি কি আছে, ডেমক্ৰেটিক প্ৰচেছ আমাৰ কি আছে, ইলেকশ্যন এটচেট্ৰা, গোটেইখিনি আমি আনিব লাগিব ষ্টাৰ্টিং ফৰ ইন দ্য ইন্ট্ৰ পাৰ্ট। নেক্সটটো দ্য ষ্ট্ৰেটেজিক ৰিজনছ, আৰু ইয়াত আপোনাৰ জিঅ' পলিটিক্সটো আহি গ'ল, চাইনা ফেক্টৰ আহি গ'ল, ইণ্ডিয়াৰ পাকিস্তান ফেক্টৰ আহি গ'ল, অ'কে, সাউথ ইষ্ট এছিয়া, ইণ্ডো পেচিফিক ট্ৰেডৰ কাৰণে সেই গোটেইবোৰ আহি গ'ল ষ্ট্ৰেটেজিক। ত' অল দিছ থিংছ শুড বি কানেক্টেড। সেইটো কাৰণে ইয়াত আপোনাৰ যদিও IR কুৱেশ্যন হয়, যদি মেপৰ লগত ছাপ্লিমেণ্ট কৰা যায় তেনেহ'লে আপোনাৰ এনচাৰ লিখিব না। ইণ্ডিয়া US এনেও নিউজত থাকেই, কিন্তু আমি এইটো কাৰেণ্ট এফেয়াৰ্ছ ইনস্পায়াৰ ধৰিব। নেক্সটটো লাষ্ট ইয়াৰ আহি গৈছে, by an objective criteria such a population, territorial size, GDP, economic potential, civilization legacy, cultural diversity, political system, and the past and ongoing contributions to the activities of UN peacekeeping, India is eminently qualified for a permanent membership. See, totally current affairs based question. So ইয়াতে কিৱৰ্ড কেইটা যদি ইন্ট্রোত লিখিবৰ কাৰণে বহুত ডাঙৰ হয়, উপায় নাই, ওচৰত ফ্লোচাৰ্ট দেখাব পৰা যাব। ইণ্ডিয়াৰ পপুলেশ্যন world largest as per recent report, UNFP report. Territorial size, okay, one of the largest country. India's GDP, okay, a trillion, 3.4 trillion. Economic potential বহুত বেছি, certain report quote কৰিব পাৰে। Civilization legacy, cultural diversity, political system, democratic support কৰিবৰ কাৰণে। তো লগতে UN peacekeeping আমাৰ সদায় top 3 top 4 আমাৰ থাকেই, ঠিক আছে। Those part should be included in the intro part. যদি ইন্ট্রোত গোটেইখিনি বস্তু দীঘল হয়, লাষ্টৰ ফালে কুৱেশ্যন থাকে আছিলে এইটো ফ্লোচাৰ্ট এখন যাব লাগে। India is eminently qualified for permanent membership in UN. Okay, comment.
তো ইণ্ডিয়াক যদি ফ্ৰান্সে ছাপোৰ্ট কৰিছে, ৰাছিয়া ছাপোৰ্ট কৰিছে, USA ছাপোৰ্ট কৰিছে, ঠিক আছে। তো তাত কিছু তাতে আই থিংক লাষ্ট ইয়াৰ ফ্ৰান্স আৰু ৰাছিয়াই ৰিএটাৰেট কৰিছিলে ছাপোৰ্টটো। তো ইটো সেইখিনি সময়ত মেইনছৰ আগে আগে তাৰ পৰা ইনস্পায়াৰ্ড হয়। ডাটা লাগিব, কেনেকুৱা ডাটা, যিখিনি অলৰেডি কৰিছে। আমাক কিছুমান বেচিছ লাগিব, কেনেকুৱা বেচিছ, যে আমি সদায় পিচ কিপিঙৰ পিনে গৈছো, ৱাৰ মোডত আমি যোৱা নাই। আৰু লগতে আমি সদায় বেলেঞ্চিঙৰ পিনে গৈছো, যে যদি ইজৰাইল পেলেষ্টাইনৰ কিবা ইছ্যু হৈছে, আমি তাত চল্ভ কৰিবৰ কাৰণে ট্ৰাই কৰিছো, ৰাইট, নট গেটিং এক্টিভলি পাৰ্টিচিপেটিং ইন দ্য ৱাৰ এটচেট্ৰা। এই বস্তুবোৰ ইয়াতে আহি যাব, ঠিক আছে। লিখিবলৈ ডাটা বহুত পাই যাব, ঠিক আছে। তো ইয়াত ফ্ল'চাৰ্ট এটচেট্ৰা ইনক্লুড কৰিবই, কাৰণ ইয়াত আমাৰ পাৰ্ট বহুত কেইটা আছে, ঠিক আছে। গোটেইখিনি বস্তু ষ্টৰিত আপোনাৰ এড্ৰেছ কৰাটো সম্ভৱ নহয়। তো এইখিনি আছিলে আমাৰ GS2ৰ কাৰণে। চাওক, লাষ্ট টাইম আমাৰ GS2ৰ মেক্সিমামখিনি বস্তু কেইটামান বহুত টাফ কুৱেশ্যন আছিলে, সেইখিনি বাদ দি বাকীখিনি বস্তু আমাৰ এড্ৰেছ হৈ গৈছিলে GS2ত। এই পাৰ্টটোত আমি আৰু এটা বস্তু কি চাব লাগিব, যে চ'ৰ্চ যিখিনি আছে নহয়, সেইখিনি আমাৰ ক্লিয়াৰ লাগে। তো চ'ৰ্চ আমি কি গম পালো, এটা হ'ল NCERT, ছেকেণ্ডটো কোনখন কিতাপ, ক্লাছ 11ৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন নেটৱৰ্ক, ৰাইট। আফটাৰ NCERT লক্ষ্মীকান্তৰ দুখন কিতাপ, এখন পলিটি, ইণ্ডিয়ান পলিটি, ছেকেণ্ডখন গভাৰ্নেন্স। আৰু IR ৰ কাৰণে যিখিনি কিতাপ ইগনো পঢ়িব পাৰে, পান্না পঢ়িব পাৰে, যি পঢ়ে IR ৰ কাৰণে, ঠিক আছে। ছ'চিয়েল জাষ্টিছৰ কাৰণে এগেইন গভৰ্ণমেণ্টৰ ৱেবছাইট পঢ়ে, এডুকেশ্যন, হেল্থ, হিউমেন ৰিচোৰ্চ, এই পাৰ্টখিনিৰ কাৰণে, ৰাইট। তো দিছ পেপাৰ উইল need lots of effort to be covered to get the confidence before the exam, ঠিক আছে। আৰু লগতে ট্ৰিবিউনৰ যিবোৰ এডিটৰিয়েল আছে, আমি সেইখিনি বস্তু ইয়াত লগত আনিব লাগিব, অ'কে। তো এইখিনি আছিলে আমাৰ GS2 পেপাৰ ডিছকাশ্যন, হাউ টু প্ৰচিড বেচিকৰ পৰা আপ টু আমাৰ চ'ৰ্চৰ পৰা গোটেইখিনি বস্তু আমি ইয়াত কভাৰ কৰিছো। মই লাষ্টত যোৱাৰ আগতে এটা বস্তু ইয়াত কৈ যাওঁ, যে শেষ কৰাৰ আগত সদায় কিৱৰ্ড বিলাক আপোনালোকে এড্ৰেছ কৰিবই। ইয়াত যদি এগেইন কৈছে চিভিল ছ'চাইটি, কিবা যদি এক্ট আছে, ৰাইট, ছ'চাইটি এক্ট আছে, কিবা NGOৰ কাৰণে এক্ট আছে, সেইবিলাক বস্তু সদায় ইয়াতে পইণ্ট কৰিব লাগে। এগেইন হিউমেন ৰাইটছৰ কিৱৰ্ড কেইটা সদায় ডিফাইন কৰিবই, লাগিলে ওচৰত ফ্ল'চাৰ্ট হিচাপে হওক, ঠিক আছে। চিমিলাৰলি মই ওপৰত আৰু লাষ্ট এটা কুৱেশ্যন চাওঁ, মন কি বাত এটা এম গভাৰ্নেন্স কনচেপ্ট এটা আছে, এইবিলাক বস্তু ইয়াত আহি যায়। তো ঠিক আছে, এইখিনিৰ লগতে যদি আমি মাইক্ৰ' ফাইনেন্স স্কিমছৰ ওপৰত মানে সেই সময়ত ডিছকাশ্যন হৈ আছিলে, 2022ত স্কিম লঞ্চ কৰিছিলে, কুৱেশ্যন আছিলে। SDGৰ ওপৰত কুৱেশ্যন এভৰি টাইম আহি আছে, এইবাৰ চাগে আহিব। তো যিকেইটা আমাৰ SDG আছে, SDG 1 SDG 2 জিৰ' হাংগাৰ, SDG 3 হেল্থ, SDG 4 এডুকেশ্যন, SDG 5 জেণ্ডাৰ ইকুৱালিটি। সেইখিনি বস্তু আমাক পুৰা জিভাৰ আগত লাগিব, 7 এনাৰ্জি এটচেট্ৰা, ঠিক আছে। সেইবিলাক আপোনালোকে এতিয়াই কৈ থব, এক্সামৰ আগত ৰিভিজন নহয়, এতিয়াই গোটেইকেইটা আমাৰ SDG আমাৰ পুৰা আঙুলিৰ আগত লাগিব। তো চিমিলাৰলি লাষ্ট ইয়াৰ বাজেটত ডিচেবিলিটিৰ ওপৰত বহুতখিনি ইম্পেচাছ দিয়া হৈছিলে। তো এইবছৰ অসম বাজেটত কি আছে আমি সেইখিনি চাব লাগিব, ৰাইট। আমি বাজেটখন আমি অলৰেডি চাগে আমি কভাৰ কৰিছোঁ, মেইনছৰ আমি আকৌ কভাৰ কৰিম। তো সেইখিনি পাৰ্ট ইয়াত চাব লাগিব। স্কিমছ ডেফিনেটলি দৰকাৰ হৈ যায়। তো আৰু এটা বস্তু, কোঅপাৰেটিভ ফেডাৰেলিজম অলৰেডি মুছামে ডিছকাছ কৰিছে। ইন দিছ টাইপ অফ কুৱেশ্যনছ অলৱেজ ট্ৰাই টু ডিকোড। চাওক, আমাৰ কনষ্টিটিউশ্যনত কোঅপাৰেটিভ ফেডাৰেলিজম কিবা ডিফাইন কৰা আছে জানো? নাই ন? মেমে যিটো কৈছিলে যে দুটা ৱৰ্ড, কোঅপাৰেটিভ আৰু ফেডাৰেলিজম। কোঅপাৰেশ্যন ক'ত হ'ব? আমাৰ ফেডাৰেলিজম ক'ৰ পৰা আহে? আমি কালি ডিছকাছ কৰিছিলো এবাৰ, আৰ্টিকল 246, ৰাইট। ষ্টেট লিষ্ট, ইউনিয়ন লিষ্ট আৰু কনকাৰেণ্ট লিষ্ট। এতিয়া যদি ষ্টেট আৰু ইউনিয়নে একেলগে কাম কৰিব লাগে, কোনটোৰ ওপৰত কাম কৰিব? ডেফিনেটলি কনকাৰেণ্টৰ ওপৰত কাম কৰিব, ৰাইট। তো কোঅপাৰেশ্যন আমাৰ ক'ত হ'ব? কোঅপাৰেশ্যন আমাৰ কনকাৰেণ্ট লিষ্টৰ পৰা আহিব। এই বস্তুবোৰ ইনিচিয়েলি ডিফাইন কৰি লব। যেনে কিছুমান স্কিম, যেনেকে আপোনাৰ এটা স্কিম এটা আছিলে এক ভাৰত শ্ৰেষ্ঠ ভাৰত, ঠিক আছে। তাত কোঅপাৰেশ্যন আছে, দুখন ষ্টেটৰ কোঅপাৰেশ্যন আছে। যেনেকে অসম আৰু ৰাজস্থান চাই গ্ৰুপ কৰা আছে তাতে। চিমিলাৰলি অসমৰ এডুকেশ্যন পলিচি যিখিনি এতিয়া ইমপ্লিমেণ্ট হৈ আছে, লাষ্ট টাইম এক বছৰ আগত আন্ধ্ৰপ্ৰদেশে ইয়াত হেল্প কৰি আছিলে আমাক, সেইখিনি কোঅপাৰেশ্যন। দোজ আৰ স্মল এক্সাম্পলছ হুইচ ইউ উইল গেট টু নো ইন আছাম ট্ৰিবিউন নিউজ পেপাৰ। এইখিনি পাৰ্টো ইয়াতে আহি যাব, ঠিক আছে।
তো আজি ক্লাছটো এইখিনিতে এৰিলো অহাকালি আমি আকৌ GS-2 ওপৰত কিছুমান আমি ইন ডেপথ ষ্ট্ৰেটেজিক ডিকোডিং আৰু PYQ গোটেইখিনি বস্তু আমি ডিছকাছ কৰিম। তো যোৱাৰ আগতে চ'ৰ্চটো আকৌ এবাৰ এগেইন NCERT ক্লাছ 11ৰ কিতাপখন লক্ষ্মীকান্তৰ দুখন কিতাপ, এখন পলিটি, এখন গভাৰ্নেন্স। IR ৰ কাৰণে যি পঢ়ে ঠাণ্ডা পঢ়িব পাৰে, বহুতে ইগনোৰ পঢ়িব খোজে ইগনোৰ পঢ়িব পাৰে। লগতে আমাৰ চবতকৈ ইম্পৰ্টেণ্ট বস্তু হ'ব আমি ট্ৰিবিউন পুৰা ভালকে আছাম ট্ৰিবিউন বহুত ভালকে আমি ফ'ল' কৰিব লাগিব। ঠিক আছে, এইখিনি আছিলে আজি আমাৰ ক্লাছটো। থেংক ইউ ছ' মাছ।